Hello everyone, good morning. আদাইকে স্বাগতম জানাইছো আড্ডা 24/7 নৰ্থ ইষ্টলৈকে আৰু আশা কৰিছো প্ৰত্যেকে নিজৰ প্ৰিপাৰেচন কৰি আছা। জাস্ট মোক এবাৰ জনাই দিয়া প্ৰত্যেকে দেখা পোৱাত কিবা অসুবিধা পাইছা বা শুনি আছা প্ৰত্যেকে দেখিছা শুনিছা? ইয়েছ আৰু নো মোক এবাৰ জনাই দিয়া যে প্ৰত্যেকে দেখা পোৱাত কিবা অসুবিধা পাইছা নে শুনা পোৱাত কিবা অসুবিধা পাইছা? দেখি আছে ন ৰাইট? ঠিক আছে চলো সো আজিৰ আমি সেশনটোত কৰিব লৈছো যে IBPS ক্লার্ক আৰু SBI ক্লার্কৰ যেটো তোমালোকৰ নোটিফিকেশন ওলাইছে বা যেটো তোমালোকৰ এক্সাম হ'ব গৈ আছে প্ৰিলিমছৰ তাত ম্যাথছৰ আজি তোমালোকৰ 4 নম্বৰ ক্লাস আৰু আজিৰ এই ম্যাথছৰ সেশনটোত আমি ডিসকাস কৰিম প্রফিট এন্ড লসৰ কোৱেশ্চনস এজ বেসড কোৱেশ্চন মিক্সচাৰ এলিগেশন কোৱেশ্চন এন্ড বটন স্ট্রিম কোৱেশ্চন এই যে চাৰিটা প্ৰকাৰৰ আমি কোৱেশ্চনস ডিসকাস কৰিম এই চাৰিটা কোৱেশ্চন এই বা এই চাৰিটা চ্যাপ্টাৰৰ পৰা বা এই চাৰিটা টপিকৰ পৰা কোৱেশ্চনস তোমালোকৰ 100% সিওৰ আহিব এটা নহয় এটা হলেও আহিব প্রফিট এন্ড লসৰ কোৱেশ্চন এজ বেসড কোৱেশ্চন প্ৰত্যেক বছৰে আহে এইবাৰো আহিব আৰু অত্যন্ত ইজি হয় এইবিলাক কোৱেশ্চনস কৰিবৰ কাৰণে আৰু এই এৰিথমেটিকৰ আমি কিছুমান টপিকৰ ওপৰত বেছিকে গুৰুত্ব দিয়াটো উচিত কিয় বেছিকে গুৰুত্ব দিয়াটো উচিত মই এই কথাটো লাস্ট ক্লাছত কৈছো আকৌ এবাৰ কৈছো যে সোৱা ম্যাথছৰ সেকশনটোক আমি তিনটা ভাগত ভগাব পাৰো কি ভাগত ভগাব পাৰো এটা হৈছে স্পিড ম্যাথছ এটা হৈছে এৰিথমেটিক আৰু আনটো হৈছে ডাটা ইন্টাৰপ্ৰিটেশন ৰাইট স্পিড ম্যাথছৰ পৰা তোমালোকৰ কি আহিব স্পিড ম্যাথছৰ পৰা নাম্বাৰ সিৰিজ আহিব আৰু তোমালোকৰ সিম্পলিফিকেশন আহিব নাম্বাৰ সিৰিজৰ 5টা কোৱেশ্চন সিম্পলিফিকেশনৰ 10টা কোৱেশ্চনস তোমালোকৰ পাক্কা আহিব অৰ্থাৎ 15 নম্বৰ তোমালোকৰ ফিক্স ৰাইট ডাটা ইন্টাৰপ্ৰিটেশনৰ পৰা তুমি 10 নম্বৰৰ পৰা 15 নম্বৰ আহিব বুলি ক'ব পাৰা 15 নম্বৰ নাহে 10 নম্বৰ তোমালোকৰ কিন্তু ডাটা ইন্টাৰপ্ৰিটেশনৰ পৰা আহিব যদি ডাটা ইন্টাৰপ্ৰিটেশনৰ পৰা 10 নম্বৰ আহে আৰু যদি তোমালোকৰ সিম্পলিফিকেশন আৰু নাম্বাৰ সিৰিজৰ পৰা 15 নম্বৰ আহে 10 আৰু 15 মিলি পেলাই তোমাৰ 25 নম্বৰ হল তোমাৰ স্ট্ৰেটেজিটো এইটো হোৱা উচিত আৰু বাকি তোমালোকৰ এৰিথমেটিক টপিক বিলাক থাকিল এৰিথমেটিক টপিকৰ প্রফিট এন্ড লসৰ একদম কমন কোৱেশ্চনস এজ বেসডৰ একদম কমন কোৱেশ্চন মিক্সাৰ এলিগেশনৰ একদম কমন কোৱেশ্চন বটন স্ট্ৰিমৰ একদম কমন কোৱেশ্চন তো এই চাৰিটা চ্যাপ্টাৰ মিলি পেলাই টোটাল আমি 4 নম্বৰ পাম তাৰ পিছত আৰু কেইটামান কমন চ্যাপ্টাৰ আছে যেটো আমি নেক্সট ক্লাছত ডিসকাস কৰিম তো তেনেকে যদি এৰিথমেটিকৰ পৰা তুমি যদি এটলিষ্ট অতি কমে 5টা কোৱেশ্চন যদি কৰিব পাৰিছা তেতিয়ালে 25 প্লাস 5 কিমান 30 সো 30 নাইবা 30 প্লাস তুমি এক্সামত কৰি আহিব পাৰিবা আৰু এই স্ট্ৰেটেজিটো তোমালোকে ইউজ কৰা উচিত ৰাইট আৰু সেই কাৰণে এই চাৰিটা টপিকৰ ওপৰত বেস কৰি পেলাই মই আজিৰ কোৱেশ্চন কেইটা লৈছো আৰু সেই কোৱেশ্চন কেইটা আমি ডিসকাস কৰিব লাগে কোনবিলাক কোৱেশ্চন কেনেকৈ ডিসকাস কৰা যায় ৰাইট সো প্ৰত্যেককে এটা কথাই কৈছো যে কোৱেশ্চনটো পোৱাৰ লগে লগে তোমালোকে এবাৰ পঢ়ি যাবা কোৱেশ্চনটো বুজি যাবা আৰু কোৱেশ্চনটো কৰিবৰ কাৰণে যত্ন কৰিবা তাৰ পাছতহে সলিউশনটো চাবা সো সেশনটো স্টার্ট কৰিছো সেশনটো স্টার্ট কৰাৰ আগতে কৈ লৈছো যে আড্ডা 247 যেটো আমাৰ অফিচিয়েল এপ এই এপটো প্ৰত্যেকে নিজৰ ফোনত ডাউনলোড কৰা এই এপৰ মাধ্যমেৰে তোমালোকে কারেন্ট এফেয়ার্স ডেইলি কুইজ সাবজেক্ট ওয়াইজ কুইজ গোটেইখিনি বস্তু তোমালোকে পাই যাবা উইথ some important videos also fine আৰু প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল তোমালোকে পাই যাবা আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে জব এলাৰ্ট ইয়াৰ মিনিংটো হৈছে যে জব নোটিছ যিকোনো এক্সামৰ জব নোটিফিকেশন তোমালোকে এই এপটোৰ মাধ্যমেৰে পাবা সো প্ৰত্যেকে এই এপটো নিজৰ ফোনত ডাউনলোড কৰি লোৱা ক'ত পাবা এই এপটো যে ইয়াতে ডেসক্ৰিপশন বক্স যেটো আছে ডেসক্ৰিপশন বক্সটো খোলাৰ লগে লগে তোমালোকে প্ৰথম এটা লিংক পাবা সেই লিংকটোৱে হৈছে এই এপৰ লিংকটো তোমালোকে প্ৰত্যেকে ডাউনলোড কৰি লবা ৰাইট তো এতিয়া আমি ব্যাচখিনি এবাৰ চাইছো IBPS আৰু SBI ৰ কাৰণে ডেডিকেটেড সিলেকশন ব্যাচ হয় এইটো সো 7 আগষ্টৰ পৰা এই ব্যাচ অলৰেডি স্টাৰ্ট হৈ গৈছে যদি তোমালোকে এই ব্যাচ লৈ পেলাই প্ৰিপাৰেচন কৰিব বিচাৰা তেন্তে ইউ ক্যান টেক দিস ব্যাচ দেৰি নকৰিবা অতি সোনকালে লৈ পেলাই ফটাফট তোমালোকৰ প্ৰিপাৰেচন স্টাৰ্ট কৰা আৰু এইটো হৈছে কমপ্লিট বেংকিং প্ৰিপাৰেচন ব্যাচ এইটো বেংক আৰু ইন্স্যুৰেন্সৰ যিমান বিলাক এক্সামছ আছে সেই গোটেই এক্সাম বিলাকৰ ওপৰত বেস কৰি পেলাই বনোৱা এটা ব্যাচ হয় ৰাইট তো এই যিকোনো ব্যাচ লবৰ কাৰণে মই ইয়াতে লিখি দিছো বাৰু Y976 এই কোডটো ইউজ কৰিবা ম্যাক্সিমাম ডিসকাউন্ট পাই যাবা আৰু ইন্ডিপেন্ডেন্স ডে চলি আছে ইন্ডিপেন্ডেন্স ডে তোমাৰ সেল চলি আছে আড্ডা 247 নৰ্থ ইষ্টত পলম নকৰিবা এই কোডটো ইউজ কৰা আৰু তোমালোকে ব্যাচ লৈ পেলাই যদি পঢ়িব বিচাৰে তেন্তে পঢ়া প্ৰথম কোৱেশ্চনটো আমি চাম প্ৰথম কোৱেশ্চনটো দিছে এটা প্ৰফিট এন্ড লসৰ ওপৰত কোৱেশ্চনটো পঢ়া আৰু কোৱেশ্চনটো কৰিবৰ কাৰণে যত্ন কৰা কেনেকৈ কোৱেশ্চনটো কৰিবা মাইন্ডত কেনেকৈ ভাবিবা যে এক্সামৰ এপ্ৰোচটো তোমাৰ কি হোৱা উচিত এক্সামত তুমি এই কোৱেশ্চনটো আহিলে কেনেকৈ কৰিবা সেই মতে তোমালোকে ভাবা উচিত বা কৰা উচিত কোৱেশ্চনটো পঢ়ি লৈছো কি কৈছে চাও
The cost price of two article P and Q is the same. কি কৈছে প্ৰথম যেটো স্টেটমেন্ট কৈছে যে cost price of দুটা আৰ্টিকেল দিছে দুটা আৰ্টিকেলৰ cost price P আৰু Q দুটা আৰ্টিকেল ইহত দুটাৰ cost price টো আমাক কি বুলি কৈছে সেম বুলি কৈছে প্ৰথম কথা হৈছে ইহতৰ cost price টো সেম হয় দুটা আৰ্টিকেলৰ কিনা দামটো Next কৈছে article P is sold 30% profit. Article P to কিমানত বিক্ৰী কৰি দিছে যে 30% প্ৰফিটত বিক্ৰী কৰি দিছে আৰু article Q যেটো আছে হেটো সেল কৰিছে 10% লছত বিক্ৰী কৰি দিছে কি কৈছে article P to 30% প্ৰফিটত বিক্ৰী কৰিছে আৰু article Q to 10% লছত বিক্ৰী কৰি দিছে বাস Next কৈছে resulting in an overall profit of rupees 120 তো যেতিয়া আৰ্টিকেল P আৰু আৰ্টিকেল Q লাভ লছত যিকিনি নহক যে লাভ লছত বিক্ৰী কৰিছে মধৰত বিক্ৰী কৰোতে তাৰ ওভাৰঅল প্ৰফিট কিমান হৈছে বুলি কৈছে ওভাৰঅল প্ৰফিট তাৰ 120 টকাৰ ওভাৰঅল প্ৰফিট হোৱা বুলি আমাক কৈছে ঠিক আছে এটা কোৱেশ্চনত কৈছে যে at what price should article Q be sold to achieve 25% profit যে আৰ্টিকেল Q to কিমান টকাত বিক্ৰী কৰিলে 25% প্ৰফিট হ'ব হেটো তোমাক উলিয়াব দিছে কি কৈছে যে আৰ্টিকেল Q to মই কিমান টকাত বিক্ৰী কৰিলে 25% প্ৰফিট হ'ব হেটো মোক উলিয়াব দিছে তো ইয়াৰ আনসাৰ তুমি কৰিবা কেনেকে কোৱেশ্চনটো যেতিয়া এক্সামত আহিব তেতিয়া মই প্ৰথমতে মোৰ এপ্ৰচটো কি মই কি কৰিম এই কোৱেশ্চনৰ প্ৰথমতে কষ্ট প্ৰাইস আৰু P আৰু Q কষ্ট প্ৰাইস আৰু সেলিং প্ৰাইসটো আমি দুইটা ৰেশিও বনাই লম তো কষ্ট প্ৰাইস আৰু সেলিং প্ৰাইসৰ মাজত জাস্ট মই ৰেশিও বনাম বেলেগ মই একোই নকৰো তো আৰ্টিকেল A তো কিমানত বিক্ৰী কৰা বুলি কৈছে আৰ্টিকেল A তো 30% প্ৰফিটত বিক্ৰী কৰিছে 30% প্ৰফিট মানে 3/10 আউট অফ 10 মানে 10 ইউনিট প্ৰফিট মানে 13 ইউনিটত বিক্ৰী কৰি দিব ঠিক আছে আৰ্টিকেল B তো কিমানত বিক্ৰী কৰা বুলি কৈছে আৰ্টিকেল B সৰি আৰ্টিকেল A নহয় আৰ্টিকেল A B নহয় আৰ্টিকেল PQ আৰ্টিকেল P আৰু আৰ্টিকেল Q দিছে ঠিক একো কথা নাই বাৰু নামৰ লগত একো ইয়াতে প্ৰবলেম নাই আৰ্টিকেল Q তো সেল কৰিছে 10% লছত বিক্ৰী কৰিছে 10% লছ মানে 1/10 মানে 10 ইউনিটত কিনিব 9 ইউনিটত বিক্ৰী কৰি দিব বাস হৈ গল এতিয়া মোক কৈছে প্ৰথমতে যে কষ্ট প্ৰাইস অফ টু আৰ্টিকেল P and Q is same দুটা আৰ্টিকেলৰ কষ্ট প্ৰাইস তো সেম ইয়াতে চাও ইয়াতে 10 ইউনিট ইয়াতে 10 ইউনিট তাৰ মানে কষ্ট প্ৰাইস তো ইয়াতে আমাৰ সেম হৈ আছে তো টোটাল ওভাৰঅল আমাৰ প্ৰফিট কিমান পোৱা বুলি কৈছে বিক্ৰী কৰাৰ পিছত 120 টকা ওভাৰঅল প্ৰফিট পাইছে সো দহে তোমাৰ টোটাল কষ্ট প্ৰাইস কিমান ইহতৰ 20 ইউনিট আৰু টোটাল সেলিং প্ৰাইস 13 আৰু 9 যদি আমি যোগ কৰি দিও তেতিয়া হলে মই কিমান পাম 22 ইউনিট মই পাম সো টোটাল কষ্ট প্ৰাইস দুয়োটাৰে টোটাল কষ্ট প্ৰাইস 20 ইউনিট দুয়োটাৰে টোটাল সেলিং প্ৰাইস 22 ইউনিট তাৰ মানে ইয়াতে প্ৰফিট হৈছে কিমান ইউনিটৰ প্ৰফিট হৈছে মই কম যে 2 ইউনিটৰ প্ৰফিট হৈছে তো এই 2 ইউনিটৰ প্ৰফিট তো কিহৰ সমান হ'ব তেতিয়া হলে 120 টকাৰ সমান হ'ব তো 120 টকা মই ইয়াতে লিখি দলো তো 1 ইউনিটৰ ভ্যালু তোমাৰ কিমান হ'ব 60 টকা হ'ব বাস এতিয়া মোক কৈছে যে at what price should article Q be sold to achieve 25% profit article Q to কিমান টকাত বিক্ৰী কৰি দিলে তাৰ 25% profit হ'ব তো article Q ৰ কাৰণে মই কি উলিয়াই লম কষ্ট প্ৰাইস তো উলিয়াই লম article Q ৰ কষ্ট প্ৰাইস 10 ইউনিট সো 10 ইউনিটৰ ভ্যালু তো তোমাৰ কিমান হ'ব 600 টকা হ'ব বাস এইটো হৈ গল কি এইটো হৈ গল তোমাৰ কষ্ট প্ৰাইস কিহৰ কষ্ট প্ৰাইস আৰ্টিকেল Q ৰ কাৰণে এইটো আৰ্টিকেল Q ৰ কষ্ট প্ৰাইস তো আমি পাই গলো কিমান 600 টকা এটা 600 টকা আমাক কষ্ট প্ৰাইস তো দিছে এটা মোক কোৱেশ্চন সুধিছে যে কিমানত বিক্ৰী কৰিলে 25% প্ৰফিট হ'ব 25% প্ৰফিট মানে কিমান 1/4 4 ভাগৰ 1 ভাগ প্ৰফিট মানে আমাৰ 5/4 বুলি লিখিম তো 5/4 এৰে মই কি কৰিম 600 পূৰণ কৰি দিম 4 ৰে তোমাৰ 15 বাৰ যাব 150 15 5 গুণ 75 750 750 হৈ যাব তোমাৰ ইয়াৰ কারেক্ট আনসার তো আনসার কোনটো অপশন নাম্বার ই হ'ব ইয়াৰ রাইট আনসার বাস রাইট 750 প্রত্যেকে পাইছা 750 কারেক্ট তো আমি কিমান পাম আৰ্টিকেল Q তো কিমান দামত বিক্ৰী কৰিব লাগিব যে 750 रुपीसত বিক্ৰী কৰিলে আৰ্টিকেল Q তো আমাৰ কিমান পাৰ্সেন্ট প্ৰফিট 25% প্ৰফিট হ'ব ৰাইট নেক্সট কোৱেশ্চন চাও নেক্সট কোৱেশ্চন তো সেম টাইপৰ কোৱেশ্চন এটা চোৱা সেম টাইপৰ কোৱেশ্চন মই কেনেকৈ কৰিম সেম টাইপৰ কোৱেশ্চন আমি হেই যেটো এপ্ৰোচ আমি ইউজ কৰিছো সেম এপ্ৰোচ তো ইউজ কৰি পেলাই মই এই কোৱেশ্চনটো কৰিব লাগে কৈছে যে দা কষ্ট প্ৰাইস অফ টু আৰ্টিকেল two watches not article দুটা ঘড়ি two watches A and B equal তো দুটা ঘড়িৰ দাম A আৰু B দুটা ঘড়ি আছে ইহত দুইটাৰে কষ্ট প্ৰাইস তোমাৰ সেম বুলি কৈছে watch A was sold 10% loss and watch B was sold 40% loss দুয়োটা 10% loss আৰু 40% lossত বিক্ৰী কৰি দিছে A আৰু B watch দুটা causing a total overall loss of 250 total ইহতৰ 250 টকা overall loss হৈছে কোৱেশ্চন সুধিছে যে watch B
if watch B needs to be sold at 20% profit যদি watch B to মই 20% profitত বিক্ৰী কৰিব বিচাৰো তেনে what should be its selling price তো selling price তো কিমান হ'ব হেটো মই উলিয়াব দিছে ঠিক আছে তো cost price তো মই কি কৰিম cost price আৰু selling price ৰ মাজত মই ইয়াতে ৰেশিও বনাম তো watch A আমাৰ কিমানত বিক্ৰী কৰিছে watch A to 10% লছত বিক্ৰী কৰিছে 10% লছ মানে কিমান 10ৰ 1 ইউনিট লছ মানে 9 ইউনিটত বিক্ৰী কৰিছে B to watch B to কি কৰিছে watch B to আমাৰ সোল কৰিছে 40% লছত 40% লছ মানে কিমান 10ত 4 ইউনিট কম সো 10ৰ যদি 4 ইউনিট কম হ'ব লাগে 6 ইউনিটত বিক্ৰী কৰিব বাস দান সো 10 ৰহে 20 ইউনিট আৰু 9 6 তোমাৰ কিমান 15 ইউনিট তো তাৰ মানে কষ্ট প্ৰাইস তো সেলিং প্ৰাইসত কে বেছি তাৰ মানে ইয়াতে লছ হল কিমান পাৰ্সেন্ট লছ হল সৰি কিমান ইউনিট লছ 5 ইউনিটৰ লছ হোৱা বুলি মই কম এই 5 ইউনিট তো কিহৰ সমান ওভাৰঅল লছ হৈছে তোমাৰ 250 টকা 5 ইউনিট তো 250 টকাৰ সমান 1 ইউনিট তো 50ৰ সমান আমাক কৈছে যে watch B তো কিমান 20% প্ৰফিট পাবৰ 20% প্ৰফিট পাবৰ কাৰণে কিমানত বিক্ৰী কৰিব লাগিব তো বিৰ মানে watch B তৰ কষ্ট প্ৰাইস উলোৱা তো watch B তৰ কষ্ট প্ৰাইস মানে 10 ইউনিটৰ ভ্যালু তো তোমাৰ কিমান হ'ব 500 হ'ব সো 500 টকাৰ ওপৰত 20% প্ৰফিট লাগে তো 20% প্ৰফিট মানে কিমান 5 আৰু ওপৰত যাব 6 সো 5 এর কাটি দিয়া 100 6 into 100 কিমান 600 তো তাৰ মানে 600 रुपीजত যদি মই watch B তো বিক্ৰী কৰি দিও তেতিয়া হলে কিমান 20% ৰ প্ৰফিট হ'ব বুলি আমি ক'ব পাৰো তো আনসাৰ আমি পাম কিমান 20% হা Clear? Next question লৈকে আহিছো next question তো সোৱা next question তো কি কৈছে যে 6 years hence 6 বছৰ পিছত the ratio of the age of x to that of y will be 5:3 হা এইটো এটা age based question হয় আৰু age based question তোমালোকৰ এক্সামত 100% গ্যাৰান্টি দিবেলাই গৈছো এটা নহয় এটা হলেও তোমালোকে পাবাই পাবা বিভিন্ন ধৰণৰ টাইপছৰ কোৱেশ্চনছ আছে যি কোনো এটা টাইপৰ কোৱেশ্চনছ তোমালোকে পাবা আৰু আমি বিভিন্ন ধৰণৰ টাইপ অফ কোৱেশ্চনছ ম্যাৰাথন ক্লাছতো ডিসকাস কৰিম আৰু ৰেগুলাৰ ক্লাছতো আমি ডিসকাস কৰি গৈ থাকিম ৰাইট নেক্সট কোৱেশ্চন তো চাও কৈছে যে 6 years hence 6 বছৰ পিছত the ratio of the ages of x to that of y will be 5:3 ঠিক আছে 6 বছৰ পিছত x আৰু y ৰেশিও তো কিমান কৈছে 5:3 কৈছে ফাইন if the ratio of the ages of x to y 2 years hence 2 বছৰ পিছত যদি x আৰু y ৰেশিও তো তোমাৰ 7:4 হয় তেন্তে find the present age of y ইয়াতকে ইজি কোৱেশ্চন এই মেথডৰ কোৱেশ্চনতকে ইজি কোৱেশ্চন তাই মানে এজ বেস কোৱেশ্চনৰ একোই নাই তো আমাক কৈছে যে x আৰু y ৰ ৰেশিও তোৰ কথা আমাক কৈছে x আৰু y কেতিয়া কৈছে 6 years hence বুলি কৈছে 6 বছৰ পিছত আমাৰ কিমান বুলি কৈছে 5:3 আৰু 2 বছৰ পিছত মোৰ কিমান বুলি কৈছে 7:4 বুলি আমাক কৈছে ঠিক আছে তো 6 years hence মানে after 6 years কিমান কৈছে x আৰু y x আৰু y ৰেশিও তো আমাৰ কিমান বুলি কৈছে 5:3 বুলি কৈছে আৰু 2 years hence আমাক কিমান কৈছে 7:4 বুলি আমাক কৈছে ঠিক আছে আমাক ইমানখিনি কৈছে এতিয়া আমি এটা কথা জানো যে আফটাৰ দুটাই যদি আমাৰ হেন্স থাকে তেতিয়ালে আমি আমাৰ এজৰ যেটো ডিফারেন্স আছে এজ তো আমি যিমান ডিফারেন্স পাম এটা 6 ৰ পৰা 2 তো মাইনাস কৰি দিলে হল যদি এটা হেন্স আৰু এটা যদি এগো থাকে তেতিয়ালে দুইটা প্লাস কৰিব লাগে এইখিনি কনসেপ্ট আমি অলৰেডি শিকিছো ৰাইট তো ইয়াতে তাৰ মানে কিমান বছৰৰ গ্যাপ 4 বছৰৰ তাৰ মানে ইয়াতে গ্যাপ আছে ওকে তো যেহেতু 4 বছৰৰ গ্যাপ তাৰ মানে x আৰু y দুইটাতে সমান গ্যাপ থাকিব লাগিব মানে 4 বছৰৰ গ্যাপ থাকিব লাগিব দুইটাই সমান তো ইয়াৰ মিনিং তো হৈছে 5 আৰু 7 ৰ মাজত যিমান ডিফারেন্স 3 আৰু 4 ৰ মাজত সিমান ডিফারেন্স হ'ব লাগিব হয় জানো তো 5 আৰু 7 ৰ মাজত 2 ডিফারেন্স 3 আৰু 4 ৰ মাজত 1 ডিফারেন্স তো আমি ডিফারেন্স তো সেম কৰিলাম কেনেকে ব্যালেন্স কৰিম 7 আৰু 4 ৰ যেটো ডিফারেন্স মই পাম 3 এই 3 ৰে মই ইহতক পূৰণ কৰি দিম আৰু 5 আৰু 3 ৰ যেটো ডিফারেন্স 2 এই 2 ৰে মই ইহতক পূৰণ কৰি দিম কিমান পাম 5 3 গুণ 15 পাম আৰু 3 3 গুণ কিমান 9 পাম আৰু ইয়াতে 7 2 গুণ 14 পাম আৰু 4 2 গুণ কিমান পাম 8 পাম হৈ গল এইটো হৈ গল তোমাৰ x আৰু এইটো হৈ গল তোমাৰ y তো 15 আৰু 40 ৰ মাজত 1 ইউনিট 9 আৰু 8 ৰ মাজত 1 ইউনিট তাৰ মানে 1 ইউনিটৰ ভ্যালুটো মই কিমান বুলি কম 4 বছৰৰ সমান বুলি কম তো
তো 4 ইয়াৰৰ সমান আমাক উলিয়াব কি দিছে ফাইন্ড দা প্ৰেজেন্ট এজ অফ y y ৰ প্ৰেজেন্ট এজ টো উলোৱা y ৰ প্ৰেজেন্ট এজ আমি কিমান পাম সাপোজ y ৰ প্ৰেজেন্ট মই 9 ইউনিটৰ ভ্যালুটো উলিয়াই ললো সো 9 4 গুণ কিমান হ'ব 37 হ'ব 37 বছৰ এই যে 9 ইউনিট এই 9 ইউনিট তো কেতিয়া 6 ইয়ার্স হেন্স আফটার 6 ইয়ার্স আমাৰ কিমান হয় আফটার 6 ইয়ার্স তাৰ মানে আফটার 6 ইয়ার্স মানে কিহৰ পৰা আফটার 6 ইয়ার প্ৰেজেন্টৰ পৰা আফটার 6 ইয়ার তো তাৰ মানে 6 বছৰ যদি মই মাইনাস কৰি দিও তেতিয়ালে মোৰ কি ওলাই যাব তেতিয়ালে মোৰ প্ৰেজেন্ট এজ টো ওলাই যাব সো 3 বছৰ হৈ যাব ইয়াৰ সৰি 30 বছৰ হৈ যাব ইয়াৰ প্ৰেজেন্ট এজ আনসাৰ কিমান পাবা অপশন নাম্বাৰ সি হ'ব ইয়াৰ কারেক্ট আনসার পাইছা প্ৰত্যেকে सर PY मेमोरी बेस्ड क्वेश्चन आनिब छाया ठीक আছে সো নেক্সট ক্লাসৰ পৰা মেমৰি বেস্ড क्वेश्चन আনিম আৰু তোমালোকে এইটো না ভাবিবা যে এইবিলাক মেমৰি বেস্ড क्वेश्चन নহয় এই যে কেইটা क्वेश्चंस লৈছো এই গোটেই কেইটা SBI ক্লাৰ্কৰ মেমৰি বেস্ড क्वेश्चन 2025 ত আহা SBI ক্লাৰ্কৰ এই কেইটা হৈছে তোমাৰ মেমৰি বেস্ড क्वेश्चन ৰাইট ঠিক আছে তো মেমৰি বেস্ড क्वेश्चनও আছে এটা দুটা আৰু ইম্পৰ্টেন্ট क्वेश्चनও আছে এটা দুটা সো যদি তোমালোকে মেমৰি বেস্ড क्वेश्चन বিচাৰা তেন্তে মই কি কৰিব পাৰো এটা কাম কৰিব পাৰো যে মই কৈ আছো ইয়াতে চাবা 2021 ৰ পৰা 2025 লৈকে যিমানখিনি আমাৰ মেমৰি বেস্ড क्वेश्चन আছে যিমানখিনি আমাৰ মেমৰি বেস্ড क्वेश्चंस আছে যিমানখিনি আমাৰ মেমৰি বেস্ড क्वेश्चंस আছে ইয়াৰ ওপৰত যদি তোমালোকে বিচাৰা তেন্তে এটা ম্যাৰাথন ক্লাস কৰিব পাৰো যদি তোমালোকক লাগে নেক্সট উইকত কেতিয়া হ'ব নেক্সট উইক বিচাৰা নে নিবিচাৰা মোক এবাৰ কমেন্টত জনাবা ঠিক আছে যে 2021 ৰ পৰা 2020 লৈকে যিমানখিনি আমাৰ ম্যাথছৰ এৰিথমেটিক क्वेश्चंस আছে only arithmetic question কৰিম বাৰু যিমানখিনি আমাৰ arithmetic question আছে বিচাৰা memory based question next weekত marathon class যদি বিচাৰা কমেন্ট কৰিবা আৰু যদি নিবিচাৰা ঠিক আছে একো প্ৰবলেম নাই ঠিক আছে লাগে চাল লাগে ফাইন তেতিয়া হলে next weekত 2021 ৰ পৰা 2020 লৈকে যিমান memory based question আছে IBPS Clerk হোক নাইবা SBI Clerk হোক প্ৰথমতে IBPS Clerk আমি কৰিম তাৰ পাছত SBI Clerk কৰিম ঠিক আছে যেটো বিচাৰা তোমালোকে হেটো কৰিম ফাইন চলো এতিয়া আমি কোৱেশ্চন লৈকে আহিছো এইটো 4 years ago the ratio of the age of A to that of B was 3:4 8 years hence the ratio of the age of A to that of B will be 5:6 find the present age bas তোমাৰ present age to উলিয়াব দিছে মোক কি কৈছে যে 4 বছৰ আগত A আৰু B 4 বছৰ আগত A আৰু B এজৰ ৰেশিও 3:4 আছিল 8 বছৰ পিছত ৰেশিও তো ইহঁতৰ কি হৈছে 5:6 হৈছে B প্ৰেজেন্ট এজ লাগে ওকে ফাইন তো A আৰু B 4 years ago তো মই 4 বছৰ আগৰ তো মই লিখিলো 4 years ago কিমান আছিল 3:4 আছিল ঠিক আছে আৰু কৈছে 8 years hence 8 বছৰ পিছত 8 years hence কিমান 8 years hence ইহঁতৰ ৰেশিওটো কিমান 5:6 বুলি কৈছে এটা চা মই যে কৈছিলো যে যদি দুটা হেন্স থাকে তেতিয়াহলে আমি মাইনাস কৰিম যদি এগো দুটা থাকে মাইনাস কৰিম কিন্তু এগো আৰু হেন্স যদি থাকে দুইটা আমি কি কৰিব লাগে ইহঁতৰ এজ ডিফাৰেন্স চাবৰ কাৰণে মই প্লাস কৰিব লাগে তো 8 ইয়াতে আমাৰ এগো আছে ইয়াতে হেন্স আছে 8 4 মোৰ কিমান হ'ব 12 সো তাৰ মানে 12 বছৰৰ ইয়াতে কি আছে এজ গ্যাপ আছে দুইটাৰে এইটো A আৰু B এইটো হৈ গল A আৰু এইটো হৈ গল B 3 আৰু 5 ৰ মাজত যিমান ডিফাৰেন্স 4 আৰু 6 ৰ মাজত হিমান ডিফাৰেন্স আছে না নাই চোৱা 3 বছৰ মাজত 2 ডিফাৰেন্স 4 6 ৰ মাজত 2 ডিফাৰেন্স তাৰ মানে মই কি কম এই 2 ইউনিটৰ ভ্যালুটো মোৰ কিহৰ সমান 12 ইউনিটৰ সমান বুলি 12 বছৰৰ সমান বুলি মই কম এতিয়া মোক কি লাগে B ৰ প্ৰেজেন্ট এজ লাগে যি কোনো এটা লোৱা B ৰ এজ 4 টোহে লৈছো তো 2 ইউনিটৰ ভ্যালুটো যদি 12 হয় 1 ইউনিটৰ ভ্যালুটো মই কিমান পাম 6 বছৰ পাম আৰু 4 ইউনিটৰ ভ্যালুটো মই কিমান পাম 6 4 গুণ কিমান পাম 6 4 গুণ 24 বছৰ পাম এতিয়া মোক কৈছে এই যে 4 ইউনিটটো ললো এই 4 ইউনিটটো কি 4 বছৰ আগৰ মানে প্ৰেজেন্টৰ পৰা 4 বছৰ আগৰ তো 4 বছৰ আগৰ পৰা যেতিয়া প্ৰেজেন্টৰ লৈকে আহিম তেতিয়া মই 4 বছৰ যোগ কৰি দিম তো যোগ কৰি দিলে মোৰ কিমান হ'ব 28 বছৰ হ'ব তো এইটোই হৈ যাব তোমাৰ আনসাৰ হ'ব অপশন নাম্বাৰ বি নো ক্যালকুলেশন ইজ ৰিকোয়ার্ড যদি তোমালোকে
ইকুৱেশ্যন বনাই পেলাই কৰা ইকুৱেশ্যন বনাই পেলাই কৰিলে কিন্তু বিভিন্ন ধৰণৰ ক্যালকুলেশন ইয়াতে কৰিব লাগিব আৰু ইয়াতে আমাৰ কোনো ধৰণৰ ক্যালকুলেশন কৰাৰ কোনো দৰকাৰ নাই এনেকুৱাকে যদি তুমি ৰেশিও মেথডত কৰা নেক্সট কোৱেশ্চনলৈকে আহিছো নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো কি কৈছে যে প্ৰেজেন্ট এজ অফ ফাদাৰ ইজ 3 years more than 3 times the age of his son আচ্ছা মেমৰি বেস পেপাৰৰ মেমৰি বেস কোৱেশ্চনৰ কথা কৈছা তো এই যেটো কোৱেশ্চন এই কোৱেশ্চনটো SBI ক্লার্ক এই কোৱেশ্চনটো SBI ক্লার্ক 2025 ৰ SBI Clerk 2025 or memory based question hai. Fine. Etia question to swa. Question not koise. The present acha. A question to ami exam or approach to ki hua usit. Any what type of question to ami equation banai pelai korim. Jodi ami question to porhu. The present age of father is 3 years more than the 3 times. More than 3 times the age of his son. Fine. 3 years and 3 বছৰ পিছত the father's age will be 10 years more than twice the age of his son. What is the present age of his son, of the son? তো তার পুতেকৰ বৰ্তমান বয়সটো আমাক লাগে রাইট তো আমাৰ প্ৰথম স্টেটমেন্টত কৈছে যে present age of father is 3 years more than 3 times the age of his son. ঠিক আছে তো father মানে মই f লম son মানে মই s লম তো fatherৰ কি কৈছে present age of father 3 years more বাপেকৰ বয়সটো বৰ্তমান বয়সটো কিমান 3 বছৰ বেছি তো যোগ 3 কাটকে 3 বছৰ বেছি 3 টাইমস দা এজ অফ হিজ সন তাৰ পুতেকৰ 3 গুণৰ 3 টাইমস দা এজ অফ হিজ সন সো 3s + 3 মই লিখিব লাগিব ৰাইট ঠিক আছে নেক্সট স্টেটমেন্টত কি কৈছে সোৱা 3 ইয়ার্স হেন্স 3 বছৰ পিছত দা ফাদার্স এজ 3 বছৰ পিছত তাৰ মানে f ৰ লগত মই কি কৰি দিম 3 বছৰ পিছত মই কৰি দিম ফাদার এজ উইল be 10 years more তো এইটো 10 বছৰ বেছি বুলি মোক কৈছে তাতকে 10 বছৰ বেছি 10 year more বুলি কৈছে then twice the age of his son twice the age of his son কিমান বছৰ পিছত 3 বছৰ পিছত তো son plus মই কিমান লিখিম ইয়াতে son plus 3 মই ইয়াতে লিখি দিম ৰাইট ইমান খিনিলৈকে বুজি পাইছা প্ৰত্যেকে ইমান খিনিলৈকে ডান এতিয়া চোৱা এতিয়া মই সুধিছে what is the present age of his son তাৰ পুতেকৰ বয়স এছৰ বয়স তো আমা উলিয়াব দিছে present age of father মই f ধৰিছো present age of son মই s ধৰিছো ৰাইট তো এতিয়া আমি যদি এই দুটা ক্যালকুলেশন সলভ কৰো এই দুটা ক্যালকুলেশন সলভ কৰিলে মই আনসাৰটো পাম ৰাইট তো ইয়াতে মই কিমান পাম ইয়াতে মই f পাম is equal to 3 দুগুণ 6 10 6 তোমাৰ কিমান হ'ব 16 ৰ পৰা 3 গলে 13 সো twice s plus 13 মই ইয়াতে পাই আছো f is equal to twice s plus 13 মই পাম এতিয়া চোৱা এতিয়া তুমি এই কোৱেশ্চনটো সলভ কৰিব পাৰা নাইবা তুমি অপচন ইউজ কৰি পেলাও কৰিব পাৰা সাপোজ মই প্ৰথমতে সলভ কৰি পেলাই কৈছো তো সলভ কৰি পেলাই আমি কিমান পাও মই হেটো প্ৰথমতে চাম তাৰ পাছত আমি কি কৰিম অপচন কেনেকৈ চেক কৰে হেটো চাম তো আমি কি পালো এই দুটা ইকুৱেশ্যন পালো ৰাইট এই দুটা ইকুৱেশ্যনৰ যেটো লেফট হ্যান্ড সাইড f আছে তো তামে রাইট হ্যান্ড সাইড মই ইকুৱেল কৰিব পাৰো thrice s plus 3 is equal to twice s plus 3 মই কব পাৰো সো তাৰ মানে এই twice s তো যদি এইফালে লৈ আনো thrice s minus 2 মোৰ কিমান ইয়াতে 13 সো thrice s minus twice s s হ'ব আৰু 3 তো এইফালে লৈ গলে 13 minus 3 10 হ'ব তো আনসাৰ কিমান 10 বছৰ মই আনসাৰ পাম কিন্তু এই কোৱেশ্চনটো তুমি এনেকে নকৰি পেলাই আৰু তুমি অপচন ইউজ কৰি পেলাই কৰিব পাৰা কেনেকে অপচন ইউজ কৰি পেলাই কৰিবা চাবা মই কৈ আছো সাপোজ মই ধৰিছো যে অপচন নাম্বাৰ এ তত মোৰ কিমান দিছে 12 বছৰ দিছে তো দুয়োটা অপচন বিলাকত কি দিয়া আছে সনৰ প্ৰেজেন্ট এজ দিয়া আছে ৰাইট সো এনেকুৱা এটা অপচন ইয়াতে ফিট হ'ব যেটা অপচনে এই দুয়োটা ইকুৱেশ্যনে স্যাটিসফাই কৰিব তো যদি মই s 12 তো যেহেতু আমাৰ সান হ'ব তো ইয়াতে যদি মই ইকুৱেশ্যনটো বহাই দিও যিমান পাম এই ইকুৱেশ্যনটো বহালেও ফাদাৰৰ এজটো মই সেম পাব লাগে ৰাইট তো 12 দুগুণ 24 12 3 গুণ 37 37 নিয়ে তোমাৰ কিমান হ'ব 39 39 তো 12 তো মই ইয়াতে বহাই দিম 12 দুগুণ কিমান হ'ব 24 24 নিয়ে 27 27 37 তো ইয়াতে মই ফাদাৰৰ এজটো 39 পাইছো আৰু ইয়াতে 37 পাইছো সো তাৰ মানে ইয়াতে তো দুটা ডিফারেন্ট পালো তো তাৰ মানে এইটো মোৰ আনসাৰ নহয় অৰ্থাৎ 12 তো অৰ্থাৎ মানে মই আনসাৰ অপচন নাম্বাৰ এ তো মই এলিমিনেট কৰি দিম অপচন নাম্বাৰ বি তো চাও 8 বছৰ 8 দুগুণ 8 তিনিগুণ 24 24 নিয়ে কিমান হ'ব 27 হ'ব ৰাইট ইয়াতে পালো 27 8 দুগুণ 16 16 তিনে 19 আৰু এইটো তোমাৰ কিমান পাম 19 আৰু 29 মই পাম তো ইয়াতে চাবা 8 টো যদি মই পুট কৰো দুইটাতে ইয়াতে 27 পাইছো ইয়াতে 29 পাইছো দুইটা ডিফারেন্ট নহব বি তো মোৰ আনসাৰ নহয় 10 তো চাও
10 টো যদি ইয়াতে পুট কৰো 10 3 গুণ 30 প্লাস 3 33 ইয়াতে পাম মই 33 ইয়াতে 10 2 20 20 এ 10 30 এ 3 33 ইয়াতো মই 33 পাইছো তো ইয়াতো ফাদার 33 ইয়াতো ফাদার 33 সো তার মানে দুয়োটাই আমাৰ কি হয় দুয়োটাই আমাৰ সমান হয় রাইট সো তার মানে আনসার কি হ'ব অপশন নাম্বার সি হ'ব ইয়াৰ কারেক্ট আনসার তুমি এনেকে অপশন বিলাক চেক কৰি পেলাও কৰিব পাৰা রাইট memory based question মানে কি ম্যাথছত memory based question মানে হৈছে previous year যিমানখিনি questions আহিছিলে মনত থকা questions ঠিক আছে হিনা বুজি পাইছা তো এই কোৱেশ্চনটো আমি কেনেকৈ কৰিব লাগে সেইখিনি কথা বুজি পালা ন তুমি অপচন ইউজ কৰি পেলাও কৰিব পাৰা অৰ এলস তুমি সলভ কৰিব পাৰা নেক্সট কোৱেশ্চন তো চোৱা নেক্সট কোৱেশ্চন তো এটা আমাৰ বোট এণ্ড ষ্ট্ৰীমৰ ওপৰত দিয়া কোৱেশ্চন আৰু বোট এণ্ড ষ্ট্ৰীম নাইবা ট্ৰেইন কোৱেশ্চনছ তোমালোকৰ প্ৰতিটো এক্সামতে আহে আৰু IBPS হওক নাইবা SBI ক্লার্ক এক্সাম হওক হয়তো বোট এণ্ড ষ্ট্ৰীমৰ কোৱেশ্চনছ পাবা নাইবা ট্ৰেইনৰ কোৱেশ্চনছ তোমালোকে 100% নহয় 500% গ্যাৰান্টি দি পেলাই কৈছো তোমালোকে পাবা কোৱেশ্চনটো লৈকে আহো কোৱেশ্চনত কৈছে যে a boat covers a distance of 60 km downstream in 4 hours and 40 km upstream in 5 hours. Find the speed of the boat in still water and the speed of the stream respectively. আমাক কি উলিয়াব দিছে যে বোটখনৰ still waterত ৰৈ থকা পানীত বোটখনৰ স্পিডটো আৰু stream অৰ্থাৎ পানীৰ স্পিডটো আমাক উলিয়াব দিছে আমি ইয়াতে কি ইউজ কৰিম বোট বুলি কোৱাৰ লগে লগে BOAT বোট মানে নাও বোট বুলি কোৱাৰ লগে লগে মই B লিখিম বোটৰ স্পিডটো B আৰু stream বুলি কোৱাৰ লগে লগে STREAM মানে stream মানে পানীৰ হট তো মই W লিখিম হা W মানে ওয়াটাৰ তো ওয়াটাৰৰ স্পিড আৰু আমাক বোটৰ স্পিড উলিয়াব দিছে দেই ঠিক আছে প্ৰথমতে কৈছে আপস্ট্ৰীম স্পিড আমাক কৈছে প্ৰথমতে যে a boat covers a distance 60 km downstream মানে কি 70 লগে লগে আৰু স্পিড বুলি ক'লে আমি কি বুজি পাওঁ যে প্ৰতি ঘণ্টাত হি কিমান কিলোমিটাৰ ডিসটেন্স অতিক্ৰম কৰে হেতু এটাৰ স্পিড যদি বলে মানুহজনে 80 কিলোমিটাৰ ডিসটেন্স কভাৰ কৰিছে 1 ঘণ্টাত তাৰ মানে তাৰ স্পিড কিমান 80 কিলোমিটাৰ পাৰ আৱাৰ বলে তুমি কিমান স্পিডত বাইকখন চলাইছা 80 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত বাইকখন চলাইছা ইয়াৰ মিনিংটো হৈছে যে প্ৰতি ঘণ্টাত তুমি 80 কিলোমিটাৰ অতিক্ৰম কৰিছা 1 ঘণ্টাত তুমি কিমান কিলোমিটাৰ গৈছা 80 কিলোমিটাৰ গৈছা আৰু হেতুকে আমি স্পিড বুলি কওঁ যে প্ৰতি ঘণ্টাত যিমান কিলোমিটাৰ স্পিড যাব প্ৰতি ঘণ্টাত যিমান কিলোমিটাৰ ডিসটেন্স যাব হেতুৱে তোমাৰ স্পিড আৰু নাইবা তুমি কি ক'ব পাৰা প্ৰতি সেকেন্ডত যিমান মিটাৰ যাব বা যিমান মিটাৰ অতিক্ৰম কৰিব হেতুৱে তোমাৰ স্পিড এতিয়া চাবা আমাক কৈছে যে a boat cover a distance of 60 km downstream কৈছে downstream in 4 hours 4 ঘণ্টাত বোটখনে নাওখনে 60 km downstream যাই বুলি আমাক কৈছে সো downstream মানে কি 70 লগত গলে আমাৰ কি হ'ব বোটখনৰ স্পিডটো ওয়াটাৰৰ স্পিডৰ লগত একেলগে যাব downstream মানে সো তাৰ মানে দুয়োটাৰ স্পিড আমাৰ বোটৰ স্পিডটো কি হ'ব বাঢ়ি যাব পানীৰ পৰা সাপোৰ্ট পাব ন সেই পানীৰ স্পিডৰ সাপোৰ্টটো পাব আৰু বোটখনৰ নিজৰ এটা স্পিড আছে তো সেই কাৰণে আমি ডাউনস্ট্ৰীম স্পিডত B + W বুলি লিখো এইটো হৈছে ডাউনস্ট্ৰীম স্পিড কিমান যায় ডাউনস্ট্ৰীম স্পিড 60 কিলোমিটাৰ যায় 4 ঘণ্টাত সো তাৰ মানে প্ৰতি ঘণ্টাত কিমান যাব হেতুৱে তোমাৰ কি হ'ব হেতুৱে তোমাৰ স্পিড হ'ব তো 60 তাৰ মানে 4 ৰে মই যেতিয়া হৰণ কৰি দিম মই কিমান পাম 15 পাম সো 15 কিলোমিটাৰ পাৰ আৱাৰ এইটো হৈ যাব তোমাৰ ডাউনস্ট্ৰীম স্পিড আপস্ট্ৰীম স্পিড কি কৈছে চোৱা এণ্ড 40 কিলোমিটাৰ আপস্ট্ৰীম যায় 5 ঘণ্টাত আপস্ট্ৰীম মানে কি পানীৰ হটৰ বিপৰীত দিশত যায় যেতিয়া পানীৰ হটৰ বিপৰীত দিশত বোটখন নাওখন যাব তেতিয়া পানীৰ স্পিডটোই বোটখনক অপোজ কৰাৰ লগে লগে বোটখনৰ স্পিডটো কমি যাব আৰু সেই কাৰণে আপস্ট্ৰীম স্পিডত আমি কি কৰো B - W লিখো তো প্ৰতি ঘণ্টাত আপস্ট্ৰীম স্পিড কিমান হ'ব সো 40 কিলোমিটাৰ যায় 5 ঘণ্টাত সো 1 ঘণ্টাত কিমান যাব 40 ৰে 5ক কি কওঁ 5 ৰে 40 হৰণ কৰি দিয়া কিমান 5 8 গুণ 40 ইমান কিলোমিটাৰ পাৰ আৱাৰ বাস হৈ গল এতিয়া আমাক কি লাগে এতিয়া লাগে যে বোটখনৰ স্পিড আৰু বোটখনৰ স্পিড ইন ষ্টিল ওয়াটাৰ আৰু ষ্ট্ৰীমৰ স্পিড আমাক লাগে ঠিক আছে তাৰ মানে B + W লাগে কৰি দিয়া B ৰ ভ্যালুটো মোৰ কিমান পাম ইয়াতে এটো B + W 15 আৰু B - W 8 দুটা আমি ইকুৱেশন পাইছো ইকুৱেশন দুটা সলভ কৰিম B ৰ ভ্যালু উলিয়াবৰ কাৰণে 15 আৰু 8 যোগ কৰি পেলাই 2 ৰে হৰণ কৰি দিম 15 আৰু 8 মই কিমান পাম 23 পাম ন 23 পাম সো 23 ৰ আধা কিমান 11.5 হৈ গল
11 দুগুণ 22 আৰু তোমাৰ 5 পাম বাস 11.5 কিলোমিটাৰ পাৰ আৱাৰ হৈ গল নেক্সট আমাক কি লাগে w ওয়াটাৰৰ স্পিড লাগে ওয়াটাৰৰ স্পিড কেনেকৈ লিখিম ইয়াতে ওয়াটাৰ আগত প্লাস ইয়াতে ওয়াটাৰ আগত মাইনাস তাৰ মানে 15 পৰা 8 মই বিয়োগ কৰিম 15 পৰা 8 বিয়োগ কৰি পেলাই 2 ৰে হৰণ কৰিম 15 পৰা 8 বিয়োগ কৰিলে 7 পাম 7 ৰ আধা কিমান 3.5 সো 3.5 তো 3.5 কিলোমিটাৰ পাৰ আৱাৰ মই পাই আছো আৰু এইটোৱে তোমাৰ আনসাৰ তো বটৰ স্পিড 11.5 আৰু ওয়াটাৰৰ স্পিড বা ষ্ট্ৰীমৰ স্পিড 3.5 মানে অপশন নাম্বাৰ কোনটো ঠিকে আছে না কিলোমিটাৰ 3. ঠিকে আছে তো অপশন নাম্বার এ হবো ইয়ার কারেক্ট আনসার স্যার এই কোয়েশ্চনটো রিপিটেড হয়েছে আগৰ এটা ক্লাসত কৰিছিলো এইটো কোয়েশ্চন রিপিট হোৱা নাই সেম আচ্ছা রিপিট হৈছিলে নেকি হ'ব পাৰে রিপিট বাৰু একো কথা নাই ঠিক আছে এই সেম কোয়েশ্চনটো আমি কৰিছিলো নেকি লাস্ট ক্লাসত বাৰু রিপিট হৈছে যদি ভালে কথা আৰু এই কোয়েশ্চনটো চাও এই কোয়েশ্চনটো কি কৈছে এই কোয়েশ্চন এইবিলাক কোয়েশ্চনটো আমি লাস্ট ক্লাসত কৰা নাই সেম টাইপৰ কোয়েশ্চন কৰিব পাৰো কিন্তু কোয়েশ্চন বিলাকৰ নাম্বাৰ বিলাক হয়তো বেলেগ বেলেগ থাকিব পাৰে এটা চাবা এই কোয়েশ্চনটোত আমাক কি কৈছে যে a vessel contains a 150 liter of mixture 150 liter mixture of milk and water where water is 20% of the milk in the vessel if 10 liter of water is added to the vessel what will be the ratio of water to milk in the resulting mixture ইয়াৰ আনসাৰ কি কেনেকৈ কৰিম কি বুলি কৈছে কোয়েশ্চনটো বুজা কোয়েশ্চন কৈছে যে এটা ভেসেল এটা পাত্ৰত 150 লিটাৰ মিক্সচাৰ অফ মিল্ক এণ্ড ৱাটাৰ আছে এটা পাত্ৰত কিমান আছে 150 লিটাৰ গাখীৰ আৰু পানী মিক্স কৰি থোৱা আছে আৰু তাত পানীৰ পৰিমাণ কিমান 20% অফ দা মিল্ক পানীৰ পৰিমাণ কিমান পানীৰ পৰিমাণটো 20% হয় কিহৰ 20% গাখীৰৰ 20% হয় 20% মানে কিমান 1/5 তাৰ মানে 5 ভাগ যদি তোমাৰ গাখীৰ আছে 1 ভাগ তাৰ মানে পানী আছে ইন দা ভেসেল if 10 liter water is added to the vessel যদি 10 লিটাৰ আমি ওয়াটাৰ এড কৰি দিও সেই পাত্ৰটোত তেন্তে আমাক সুধিছে ওয়াটাৰ টু মিল্কৰ ৰেশিও কিমান হ'ব উলিয়াব দিছে ঠিক আছে আমাক কি কৈছে যে 150 লিটাৰৰ মিক্সাৰ আছে কিহৰ মিক্সাৰ মিল্ক আৰু water আছে কি রেশিওত আছে water is 20% of the milk water is 20% মানে 5 ভাগৰ 1 ভাগ তাৰ মানে কি আছে তোমাৰ water আছে তো 1 ভাগ যদি water থাকে 5 ভাগ তোমাৰ কি থাকিব milk থাকিব বাস হৈ গল তো 5 একে 6 ইউনিটৰ ভ্যালুটো তোমাৰ 150 তো 1 ইউনিটৰ ভ্যালুটো কিমান 6 ৰে কাটা 6 দুগুণ 12 6 5 গুণ 30 25 ইউনিট সো 25 5 গুণ 125 আৰু ইয়াতে তুমি কিমান পালা 25 পালা বাস তাৰ মানে 125 লিটাৰ মিল্ক আৰু 25 লিটাৰ ওয়াটাৰ আছে ৰাইট ভেসেলটোত এটা কৈছে 10 লিটাৰ ওয়াটাৰ যোগ কৰিছে 10 লিটাৰ ওয়াটাৰ যোগ কৰিছে মানে কিমান ইয়াতে 10 লিটাৰ ওয়াটাৰত যোগ হৈ যাব তো ওয়াটাৰ কিমান হল 35 লিটাৰ হল এতিয়া কোৱেশ্চনটা সুধিছে যে ওয়াটাৰ আৰু মিল্কৰ মাজত তুমি ৰেশিও কোৱা তো ওয়াটাৰ কিমান আছে 35 লিটাৰ আৰু মিল্ক কিমান আছে 125 লিটাৰ 125 লিটাৰ পাছেৰে তোমাৰ 7 বাৰ যাব আৰু পাছেৰে তোমাৰ কিমান বাৰ যাব 25 বাৰ যাব 25 5 গুণ 125 তাৰ মানে এইটো তোমাৰ আনসাৰ 7:25 আৰু সেম টাইপৰ কোৱেশ্চন আমি নেক্সট লাস্ট ক্লাসতো কৰিছিলো হিনা এই সেম টাইপৰ কোৱেশ্চন আমি লাস্ট ক্লাসতো এটা কৰিছিলো ৰাইট কিন্তু কোৱেশ্চনৰ প্যাটাৰ্নটো সেম হ'ব পাৰে কিন্তু কি হয় যে হয়তো নাম্বাৰ বিলাক আমাৰ ডিফাৰেন্ট থাকিব পাৰে ৰাইট সো সেম টাইপৰ কোৱেশ্চনস তোমালোকে এক্সামত পাবা ৰিপিটেড হ'বই কোৱেশ্চন মানে প্যাটাৰ্ন বিলাক ৰিপিট হ'ব কিন্তু নাম্বাৰ বিলাক আমাৰ ডিফাৰেন্ট থাকিব এই কোৱেশ্চনটো চোৱা এই কোৱেশ্চনত কি কৈছে এই কোৱেশ্চনত কৈছে যে a vessel contains an 80 liter mixture of juice and water কি কৈছে 80 লিটাৰ জুচ আৰু ওয়াটাৰ আছে এটা পাত্ৰত আৰু ওয়াটাৰটো 33.33% বুলি কৈছে ওয়াটাৰ কিমান আছে 33.33% of the juice জুচৰ 33.33% হয় তাৰ মানে 33.33% মানে 1/3 তাৰ মানে পানী তোমাৰ 1 ভাগ আছে জুচ তোমাৰ 3 ভাগ আছে 3 একে 4 ইউনিটৰে মই যদি 80 কাটি দিও 2 বাৰ গল সো তাৰ মানে জুচ মোৰ কিমান থাকিব জুচ আৰু ওয়াটাৰ মোৰ কিমান থাকিব যে 20 ইউনিট মোৰ ওয়াটাৰ থাকিব আৰু জুচ মোৰ কিমান থাকিব 60 ইউনিট মোৰ জুচ থাকিব বুলি মই ক'ব পাৰো এতিয়া তুমি মাইন্ডত সলভ কৰিব পাৰো ইমানখিনি তো 60 লিটাৰ জুচ আছে ওয়াটাৰ আছে 20 লিটাৰ এতিয়া কৈছে কি 8 লিটাৰ অফ ওয়াটাৰ এডেড টু দা মিক্সাৰ
8 লিটাৰ ৱাটাৰ ইয়াতে এড কৰি দিছে ইয়াতে যেতিয়া মোৰ 8 লিটাৰ ৱাটাৰ এড কৰি দিব তাৰ মানে 28 ইউনিট হৈ গল মানে 28 লিটাৰ ৱাটাৰ হৈ গল এতিয়া কোৱেশ্চনটো ধৰিছে ফাইন্ড দা পাৰ্চেন্টেজ অফ জুচ ইন দা ফাইনেল মিক্সাৰ এই ফাইনেল মিক্সাৰটো জুচ কিমান আছে তো ফাইনেল মিক্সাৰটোত জুচ আমাৰ কিমান 60 লিটাৰ জুচ আছে ৰাইট তো মই জুচ উলিয়াব যদি দিয়ে যে 60 লিটাৰ জুচ আছে ফাইনেল মিক্সাৰটো কিমানৰ হয় সো 6 2 8 88 লিটাৰৰ হয় তো 88 লিটাৰৰ ভিতৰত আমাৰ 60 লিটাৰ জুচ আছে ইয়াক আমি পূৰণ কৰি দিম 100% এৰ কাৰণ মোক পাৰ্চেন্টেজ উলিয়াব দিছে হৈ গল সো 4 ৰে তোমাৰ 2 বাৰ 22 বাৰ 4 ৰে তোমাৰ এইটো 25 বাৰ 2 ৰে তোমাৰ 11 বাৰ 2 ৰে এইটোক তো যদি কৰো মই 30 বাৰ 25 3 গুণ 75 আৰু এটা 0 আৰু 11 এইটো পাৰ্চেন্টেজ বাস মই তাৰ মানে এইখিনি ক্যালকুলেশন কৰিব লাগে 750/11 তো হাতেৰে কিমান বাৰ যাব সৰি 11 ৰে কিমান বাৰ যাব 11 ৰে 7 বাৰ কেতিয়াও না যায় 11 ৰে তোমাৰ 6 বাৰ যাব ঠিক আছে তো 6 বাৰ যদি যায় তাৰ মানে অপচন নাম্বাৰ ডি আৰু অপচন নাম্বাৰ এই তিনটাৰ যিকোনো এটা অপচন নাম্বাৰ ডি তো যে নহয় হেতু আমি জানো তো 11 6 গুণ 66 আৰু ইফালে থাকিল 9 সো 11 8 গুণ 88 নহব 11 8 গুণ 88 হল 88 হলে 2 থাকিল 90 ৰ পৰা 88 গলে 2 থাকিল আৰু এটো তোমাৰ 11 অৰ্থাৎ তোমাৰ কিমান হল 68 2/11% হৈ যাব ইয়াৰ মিল্ক নেকি জুচৰ ইয়াৰ পাৰ্চেন্টেজ তো আনসাৰ কোনটো অপচন নাম্বাৰ এ বুজি পাইছা নে নাই পা মোক এবাৰ জনাই দিয়া হা প্ৰত্যেকৰে পাইছা দুলাল মিশ্ৰা অপচন নাম্বাৰ ডি নহয় আনসাৰ অপচন নাম্বাৰ এ পাবা ইয়াৰ কাৰেক্ট আনসাৰ তোমাৰ ক্যালকুলেশনটোত হয়তো অকমান ভুল হ'ব পাৰে অকমান চাই লোৱা ক্লিয়াৰ ইমান খিনিলৈকে ক্লিয়াৰ নেক্সট মই চাও নেক্সট কোৱেশ্চনটো কি দিছে নেক্সট কোৱেশ্চনটো এটা ফ্ৰেকশনৰ ৰেশিও প্ৰপৰচনৰ ওপৰত এটা কোৱেশ্চন হয় একদম ইজি কোৱেশ্চনত কৈছে চোৱা if the numerator of a fraction is increased by 150% and the denominator of the fraction is decreased by 25% the resultant fraction is 11 1/9% of 8 ঠিক আছে what is the original fraction তো original fraction তো কি যদি এটা ফ্ৰ্যাকশনৰ নিউমেৰেটৰটো আমাৰ কিমান বাঢ়ে 150% বাঢ়ি যায় আৰু ডিনোমিনেটৰটো যদি তোমাৰ 25% কমি যায় তেতিয়ালে যেটো আমি ফ্ৰ্যাকশন পাম সেই ফ্ৰ্যাকশনটো কি হয় বুলি কৈছে 8 11 1/9% হয় বুলি আমাক কৈছে এটা অৰিজিনাল ফ্ৰ্যাকশনটো কিমান মই কেনেকৈ কৰিম অৰিজিনাল ফ্ৰ্যাকশনটো কিমান সাপোজ অৰিজিনাল ফ্ৰ্যাকশনটো আমাৰ কিমান হয় অৰিজিনাল ফ্ৰ্যাকশনটো সাপোজ x/y হয় x তো হৈ গল তোমাৰ নিউমেৰেটৰ আৰু y তো হৈ গল তোমাৰ ডিনোমিনেটৰ ৰাইট এইখিনি কথাটো প্ৰত্যেকই জানা ফাইন এটা কৈছে যে নিউমেৰেটৰটো 150% বাঢ়িছে 150% বাঢ়া মানে কিমান 150% মানে 3/2 সো 2 ৰ টাৰ্মে 3 ভাগ বাঢ়ি গৈছে তাৰ মানে 5 ভাগ হৈছে তাৰ মানে মই কি কৰিম এই xক মই কি কৰিম 5/2 ৰে মই পূৰণ কৰি দিম ৰাইট মই ইমানখিনি কৰিম হয়নে ইমানখিনি কৰিম তাৰ পাছত কৈছে যে যেটো আমাৰ ডিনোমিনেটৰ আছে 25% কমা বুলি কৈছে 25% মানে কিমান 1/4 1/4 মানে 4 ভাগৰ 1 ভাগ কমিছে 3 ভাগ হৈছে সো তাৰ মানে 3/4 ৰে মই y পূৰণ কৰিম যেতিয়া তুমি 3/4 ৰে y পূৰণ কৰিবা y তো আমাৰ তলত থাকিব 3/4 y তো তাৰ মানে ইয়াক মই হৰণটো যদি মই পূৰণ কৰি দিও তেতিয়া হলে মোৰ কি হৈ যাব 4 তো ওপৰত গুচি যাব আৰু 3y তো মোৰ তলত আহি যাব বাস হৈ গল নেক্সট কৈছে যেতিয়া ৰিজাল্টিং আমাৰ কিমান হৈছে ৰিজাল্টেন্ট ফ্ৰ্যাকশনটো আমাৰ কিমান হৈছে 11 1/9% of 8 11 1/9% মানে 1/9 তো 1/9 of 8 হৈছে 8 ৰ 1/9 হৈছে সো তাৰ মানে মই 8/9 লিখিম বাস ডান হৈ গল তো 3 ৰে এতিয়া 9 কাটা 3 বাৰ 2 ৰে 4 কাটিম 2 বাৰ 2 ৰে 8 কাটিম 4 বাৰ তো ইমানখিনিয়ে হল তো তাৰ মানে ক্ৰস মাল্টিপ্লিকেশন মই কৰি দিম 5 3 গুণ 15 15x আৰু এইফালে তোমাৰ কিমান 4y আমাক কি উলিয়াব দিছে অৰিজিনাল ফ্ৰ্যাকশন x/y উলিয়াব দিছে x/y কিমান হ'ব 4/15 হ'ব তো আনসাৰ 4/15 আছে অপচন নাম্বাৰ বি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ হৈ গল অপচন নাম্বাৰ বি yes 4/15 হ'ব ইয়াৰ ৰাইট আনসাৰ নেক্সট একদম ইজি কোৱেশ্চন আৰু হেবিলাক কোৱেশ্চনত বেছি টাইম পাস কৰি থাকি লাভ নাই এই কোৱেশ্চনটো চোৱা আৰু এই কোৱেশ্চনটো SBI Clerk SBI Clerk 2025 or এটা memory based question হয়
SBI Clerk 2025 ত আহা এইটো এটা মেমৰি বেস কোৱেশ্চন প্ৰফিট এণ্ড লছৰ এই কোৱেশ্চনটো তুমি কৰিবা কেনেকে কোৱেশ্চনটো কৈছে যে চাবা The cost price of article B is rupees 200 more than that of article A. Article A sold at 20% profit and article B sold at 20% loss. ঠিক আছে If total selling price of A and B together is 760 rupees, then find the cost price of the article A. A article tor cost price to তোমাক উলিয়াব দিছে তুই কেনেকে উলিয়াবা কৰিবা কেনেকে কোৱেশ্চনটো যে cost price of article B is 200 rupees more বুলি কৈছে মই কেনেকে মই ইকুৱেশ্যন লৈ পেলাই কৰিব পাৰো নাইবা ৰেশিও মেথডটো কৰিব পাৰো দুইটাই আমি ডিসকাস কৰো সাপোজ মোক কৈছে যে cost price of article B to 200 বেছি কাটকে 200 বেছি article A এর cost price তকে 200 বেছি যদি মই cost price of A বুলি ধৰো cost price of A বা মই এনেকে লওঁ বাৰু cost price cost price তো যদি মই কি বুলি লওঁ A কতলা আচ্ছা ঠিক আছে cost price আৰু ইয়াতে আমি লৈ লম সেলিং প্রাইস নহয় ইয়াতে A B লৈ লম বাৰু ইয়াতে A ললো আৰু ইয়াতে সাপোজ মই B ললো ঠিক আছে এইটো মই cost price ললো তো A এর cost price তো যদি মই x বুলি ধৰো তেতিয়ালে B এর cost price তো মই কিমান বুলি ধৰিম x + 200 বুলি মই লম কাৰণ cost price of B তো 200 বেছি বুলি কৈছে আমাৰ কাটকে 8 কে এতিয়া কৈছে article A তো কিমানত 20% প্ৰফিটত বিক্ৰী কৰিছে তো তাৰ মানে সেলিং প্ৰাইস তো মই কিমান পাম সেলিং প্ৰাইস 20% বেছি মানে 1/5 6/5 ৰাইট 6x/5 মই পাম ঠিক আছে আৰু article B তো 20% লছত বিক্ৰী কৰিছে তো তাৰ মানে 20% লস মানে আমাৰ কিমান হ'ব 6/5 কিমান x + 200 এইটো হ'ব ইমানে আমি কৰিব লাগে ৰাইট সো 20% লস 20% প্রফিট আৰু 20% লসত আমাৰ বিক্ৰী কৰা গৈছে মই এনেকে লিখিম ৰাইট সরি দে হ্যাঁ 20% লস মানে সরি 20% তেৰি এইটো আমাৰ 20% লস মানে কিমান 20 কিমান 5 ৰ 1 কম 4 বিক্ৰী কৰিছে এইটো হ'ব এতিয়া মোক কৈছে যে total selling price of A to B together 760 টকা total selling price তো কিমান 760 টকা গটিকে মই কি লিখিব পাৰো 6x/5 plus 4x plus 200 divided by 5 is equal to 760 টকা মই লিখিব পাৰো মই এনেকেও কৰিব পাৰো find the cost price of article A article টোৰ cost price অৰ্থাৎ A article টোৰ cost price মোক তাৰ মানে কি লাগে x ৰ ভ্যালু তোৰ আমাৰ দৰকাৰ কেনেকে কৰিম এইখিনি জাস্ট তুমি ক্যালকুলেশন কৰি দিয়া তো ইয়াতে আমাৰ 5 তো হেফালে পূৰণ হৈ যাব ইয়াতে 6x প্লাস ইয়াতে 4x প্লাস 4 দুগুণ 800 is equal to 5 তো ইয়াতে পূৰণ হল 0 5 গুণ 30 0 3 7 5 35 প্লাস 3 38 হৈ গল তো 6 4 10 10x is equal to 800 হেফালে গল তো 3000 তো x ৰ ভ্যালু তো মই কিমান পাম x ৰ ভ্যালু তো 300 পাম তো তাৰ মানে x ৰ ভ্যালু তো কিমান হ'ব x ৰ ভ্যালু তো 300 আনসার অপশন নাম্বার ডি তুমি পাবা তুমি আমাৰ এইটো এটা এপ্ৰোচ আছে নেকি এই কোৱেশ্চনটো কৰাৰ বেলেগ আমি এপ্ৰোচত কৰিব নোৱাৰো নেকি আমি বেলেগ এপ্ৰোচটো কৰিব পাৰো কেনেকে কৰিম আচ্ছা এতিয়া হে এপ্ৰোচটো আমি কৰিবৰ কাৰণে যাই আছো এটা চাবা এইখিনি তো বুজি পাইছা প্ৰত্যেকে কিমান পাইছা প্ৰত্যেকে 300 পাইছা ৰাইট হিনা 300 হ'ব ইয়াৰ কাৰেক্ট আনসার কিন্তু এই কোৱেশ্চনটো আমি এটা বেলেগকেও কৰিব পাৰো কেনেকে বেলেগকে কৰিবা এই বস্তুটো চোৱা চাবা যদি এইখিনি মই বাৰু অতৰাই দিলো এই কোৱেশ্চনটো আমি এনেকেও কৰিব পাৰো যে cost price of article B is 200% more দিছে article A তো কিমানত সেল কৰিছে 20% প্ৰফিটত সেল কৰা বুলি মোক কৈছে তো cost price আৰু সেলিং প্ৰাইসৰ মাজত আমি সাপোজ ৰেশিও বনাই ললো article A তো কি কৰিছে article A তো 20% প্ৰফিটত বিক্ৰী কৰিছে সো 5 ইউনিটত কিনি 6 ইউনিটত বিক্ৰী কৰিব রাইট article B তো চাও article B তো কি কৰিছে 20% লসত বিক্ৰী কৰিছে সো তাৰ মানে লস মানে কিমান 5 ইউনিটৰ 1 ইউনিট লস তাৰ মানে 4 ইউনিটত বিক্ৰী কৰা বুলি আমাক কৈছে এতিয়া আমাক কৈছে যে cost price of article B 200% more than that of A article কতকে
200 বেছি বুলি আমাক কৈছে যদি এইটো 5x আৰু 6x লৈ লওঁ এটো যদি আমি এটো y আৰু এটো y লৈ লওঁ সো গটিকে according to the question আমি কিমান পাম 5y minus 5x is equal to কিমান 200 বেছি 200 বেছি তো তাৰ মানে মই ইয়াৰ পৰা y minus x is equal to 40 5 4 গুণ 20 40 মই এইখিনি উলিয়াই থব পাৰো এতিয়া দুইটাৰে যেটো সেলিং প্ৰাইস দুইটাৰে সেলিং প্ৰাইসৰ টোটাল সেলিং প্ৰাইস তো তোমাৰ 760 টকা কৈছে টোটাল সেলিং প্ৰাইস মানে কিমান হ'ব 6x plus 4y হ'ব ৰাইট তো 6x plus 4y ৰ ভ্যালু তো তোমাৰ কিমান বুলি কৈছে 6x plus 4y ৰ ভ্যালু তো 760 টকা বুলি কৈছে তো 6x plus 4y is equal to 760 টকা মই ইয়াতে লিখিব পাৰো তো ইয়াতে আমাক উলিয়াব কি দিছে কস্ট প্ৰাইস অফ আৰ্টিকল এ তাৰ মানে 5 ইউনিটৰ ভ্যালু তো তোমাক উলিয়াব দিছে x 5x or x ৰ ভ্যালু উলিয়াব দিছে তো তাৰ মানে y ৰ ভ্যালু তো তুমি যদি ইয়াতে পুট কৰি দিয়া তেতিয়ালে তুমি কি পাবা ইয়াতে তুমি y x ৰ ভ্যালু তো পাই যাবা তো 40 plus x মই লিখিব পাৰো তো ইয়াৰ পৰা তুমি এটা কাটি দেব পাৰা দুইৰে গটে কেটা কাটা যায় 3x plus 2y is equal to 76 2 3 গুণ 6 2 8 গুণ 16 38 তো ইয়াতে y ৰ ভ্যালু তো মই ইয়াতে পুট কৰি দিম সো 3x প্লাস তোমাৰ কিমান হ'ব 2 into 40 80 প্লাস 2 into x twice x is equal to তোমাৰ কিমান 380 তো 3x plus 2x 5x is equal to 80 তো হেফালে লৈ যোৱা কিমান পাবা মাইনাস হ'ব 300 আমাক কি লাগে আমাক 5x ৰ ভ্যালু তো লাগিছিল তো ইয়াতে 5x ৰ ভ্যালু তো মই 300 পাইছো তুমি এনেকেও কৰিব পাৰা আনসার অপশন নাম্বার ডিয়েই পাবা তুমি এনেকে কৰা নাইবা তেনেকে কৰা একেই কথা আনসার মুঠৰ ওপৰত তুমি কিমান পাবা 300 পাবা ৰাইট নেক্সট কোৱেশ্চন এই কোৱেশ্চনটো চোৱা কি কৈছে time taken by a boat to cover 90 km upstream is 2.5 hours more than that of same distance cover in downstream if the ratio of speed of boat in still water to stream is 5:1 then find the still water speed of the boat কৈছে কি কোৱেশ্চনটো বুজিম যে টাইম টেকেন বাই boat to cover 90 km upstream 90 km upstream যাওঁতে তাক কিমান টাইম লাগে 2.5 hour বেছি লাগে দেন দ্যাট অফ দা সেম ডিসটেন্স মানে 90 km কভার কৰোতে ডাউনস্ট্রিমত যেতিয়া কভার কৰিব তাতকে তোমাৰ 2.5 hour বেছি লাগে মানে 90 km আপস্ট্রিম যাওঁতে তাক ডাউনস্ট্রিম যোৱাতকে তাক বেছি সময় লাগে কিমান বেছি সময় লাগে 2.5 hour বেছি সময় লাগে বুলি মোক কৈছে if the ratio of the speed of boat in still water to stream is 5:1 যদি boatখন নাওখন আৰু যদি স্টিল ওয়াটাৰৰ যেটো আমাৰ ৰেশিও দিছে সেই ৰেশিওটো যদি তোমাৰ কিমান হয় 5:1 যদি 1 হয় 5:1 যদি 1 হয় তেন্তে আমাৰ উলিয়াব দিছে find the still water speed of the boat তেন্তে boatখনৰ স্পিডটো তোমাক উলিয়াব দিছে কি উলিয়াব দিছে boatখনৰ স্পিড তোমাক উলিয়াব দিছে স্টিল ওয়াটাৰত কিমান হ'ব আমি এটা কথা জানো যে টাইম ইজ ইকুৱেল টু d by s হয় ৰাইট ইমানখিনি কথাটো আমি জানো যদি তোমাৰ b আৰু w ৰ ভ্যালুটো ৰেশিওটো আমাৰ দিয়া আছে বোট আৰু পানীৰ নাও আৰু পানীৰ ৰেশিওটো যদি 5:1 দিয়া আছে তেতিয়ালে আপস্ট্রিম স্পিড কিমান হ'ব আমি কম যে 5 - 1 4 হ'ব ডাউনস্ট্রিম কিমান হ'ব যে 5 + 1 আমাৰ ডাউনস্ট্রিম হ'ব ৰাইট তো মই ইয়াতে x বই ধৰি ললো সাপোজ এটা কৈছে আমাৰ কিমান কিলোমিটাৰ যাব 90 কিলোমিটাৰ যাব তো আপস্ট্রিম যাওঁতে তাক বেছি সময় লাগে কিমান বেছি সময় 2.5 বেছি সময় লাগে কাটকে বেছি সময় লাগে ডাউনস্ট্রিম যোৱাতকে বেছি সময় লাগে তো গটিকে মই কেনেকে লিখিব পাৰো যে 90 কিলোমিটাৰ হি আপস্ট্রিম যাব অৰ্থাৎ আপস্ট্রিম মানে 5x - 1x যাব যাওঁতে ইমানখিনি যাওঁতে তাক বেছি সময় লাগে তো মই মাইনাস কৰি দিম কিহতকে বেছি সময় লাগে 90 কিলোমিটাৰ ডাউনস্ট্রিম যোৱাতকে বেছি সময় লাগে ডাউনস্ট্রিম মানে কিমান 5x + 1 ইমান বেছি সময় লাগে কিমান বেছি সময় লাগে 2.5 আৱাৰ বেছি লাগে বুলি মই কম সো t = d by s মই এনেকেও কৰিব পাৰো রাইট আৰু এটা এপ্ৰোচ আছে ৰেশিও এপ্ৰোচ হেটো মই দেখাই আছো আগতে এইটোত আমি সলভ কৰো তো গটিকে মই কিমান পাম 90 ডিভাইডেড বাই মই 4x পাম মাইনাস 90 ডিভাইডেড বাই মই কিমান পাম ইয়াতে x নহয় তো
6x মই ইয়াতে পাম is equal to 2.5 মানে কিমান 5/2 মই লিখিব পাৰো right তো ইয়াতে যদি মই 90x সবতে আছে 90/x লৈ আনো 1/4 - 1/6 6 আৰু 4 এর এলসিয়াম তুমি 12 পাবা 4 3 গুণ 12 3 হ'ব 6 2 গুণ 12 2 হ'ব 3 - 2 1 হ'ব is equal to তুমি 5/2 লিখিব পাৰা right তো 2 এৰে ইয়াক মই কাটিম কিমান বাৰ 6 বাৰ 6 এৰে মই ইয়াক কাটিম কিমান বাৰ 6 এৰে কিমান বাৰ যাব 6 এৰে 15 6 আর 90 হ'ব 5 এৰে তোমাৰ কিমান বাৰ 3 বাৰ তো গটিকে x এর ভ্যালু তো মই কিমান পাম x এর ভ্যালু তো মই 3 পাম আমি উলিয়াব কি লাগে আমি উলিয়াব লাগে বটৰ স্পিড কিমান দিয়া আছে 5x দিয়া আছে সো দিয়াৰ ফৰ আমাৰ বটৰ স্পিড কিমান হ'ব বটৰ স্পিড হ'ব 5x সো তাৰ মানে 5 * 3 মানে কিমান 15 km/h অপশন নাম্বার সি হ'ব ইয়াৰ কারেক্ট আনসার তুমি যদি ইচ্ছা কৰা এনেকৈ কৰিব পাৰা এইটো ভাল এপ্ৰোচ হয় এনেকৈ কৰিলেও তোমাৰ আনসারটো ইজিলি পাবা কিন্তু আৰু এটা এপ্ৰোচ আছে সেই এপ্ৰোচটো মই দেখাম শিখামণি মেধি চলো ओके थैंक यू शिखामिनी चलो नेक्स्ट क्वेश्चन माने এই কোৱেশ্চনটোৱে মই লৈছো জাস্ট তোমালোকক এপ্ৰোচটো দেখুৱাৰ কাৰণে আমি কেনেকৈ এই এপ্ৰোচটো ইউজ কৰিব পাৰো সাবা কোৱেশ্চনত কি কৈছে টাইম টেকেন বাই আ boat to cover 90 km upstream 2.5 hour more than the same distance আমাক কি বুলি কৈছে সেম ডিসটেন্স বুলি কৈছে সেম ডিসটেন্স মানে 90 কিলোমিটার তুমি এটা কথা ইয়াতে শিকিব লাগিব যে সাপোজ মোর এইটো এটা পয়েন্ট আছে এ আৰু এইটো এটা পয়েন্ট আছে বি রাইট তো এইফালে গলে সাপোজ আপ স্ট্রিম হয় এইফালে গলে আপ স্ট্রিম আৰু এইফালে গলে সাপোজ ডাউন স্ট্রিম হয় ঠিক আছে তো মুঠৰ ওপৰত মেইন কথাটো মই ক'ব কি বিচাৰিছো এৰ পৰা বি লৈকে আপস্ট্ৰিমেই যাওক বা ডাউনস্ট্ৰিমেই যাওক ইহঁতৰ যেটো ডিসটেন্স সেই ডিসটেন্সটো কি হ'ব সেই ডিসটেন্সটো আমাৰ সেম থাকিব ডিসটেন্সটো কি থাকিব সেম থাকিব ৰাইট আৰু আমি এটা কথা জানো ইফ ডিসটেন্স ইজ সেম if distance is same or constant distance is same or constant তেতিয়াহলে মই কি কম যে স্পিড তো আমাৰ কি হ'ব টাইমৰ ইনভার্সলি প্ৰপৰশনাল হ'ব ৰাইট যদি আমাৰ কি হয় যে ডিসটেন্স যদি মোৰ সেম হয় তেতিয়াহলে স্পিড তো আমাৰ কি হয় টাইমৰ ইনভার্সলি প্ৰপৰশনাল হ'ব ইয়াৰ মিনিংটো এইটোৱে সাপোজ যিকোনো দুটা বস্তুৰ স্পিড যিকোনো দুটা বস্তুৰ যদি স্পিডৰ ৰেশিওটো আমাক কিমান দিয়া আছে 1:2 সাপোজ যদি দিয়া আছে ঠিক আছে এখন সাপোজ বাস আৰু এখন সাপোজ ট্ৰেইন ইয়াৰ যদি স্পিডটো আমাক 1:2 দিয়া থাকে তেতিয়া হলে আমি কম যে 1 টো আমি বাদ দিলো 1 টো লিখিলে ইয়াতে সাপোজ 5 এ লিখিলো যেনিবা 5:2 যদি হয় স্পিডৰ ৰেশিওটো তেতিয়া হলে টাইমৰ ৰেশিওটো আমাৰ কিমান হ'ব টাইমৰ ৰেশিওটো 2:5 হৈ যাব কিয় 2:5 হ'ব এই কাৰণেই তাই 2:5 হ'ব কাৰণ ইয়াতে ডিসটেন্স যেটো সেম তোমাৰ স্পিড যেটো থাকিব হেটো ইনভার্সলি প্ৰপৰশনাল হ'ব 1/5 আৰু এইটো ইনভার্সলি প্ৰপৰশনাল 1/2 তো 1/5 আৰু 1/2 মই যদি এইটো ফ্ৰেকশনত আছে হোল নম্বৰত লৈ আনিব লাগে মই ইহঁতৰ এলসিএম 5 আৰু 2 এৰ এলসিএম এৰে মই কি কৰিম পূৰণ কৰিম 2 5 * 10 2 5 এৰে 2 বাৰ সো তাৰ মানে মই আলটিমেটলি কি পালো 2/5 তো ইহঁতৰ যেটো টাইমৰ ৰেশিও হ'ব সেই টাইমৰ ৰেশিওটো মোৰ কিমান হ'ব 2:5 হ'ব ইমানখিনিলৈকে বুজি পাইছা যে টাইম স্পিড ডিসটেন্সত আমাৰ কি হয় যদি ডিসটেন্সটো আমাৰ কনস্ট্যান্ট থাকে বা ডিসটেন্সটো যদি আমাৰ সেম থাকে তেতিয়াহলে স্পিডটো আমাৰ টাইমৰ ইনভার্সলি প্ৰপৰশনাল হয় বুলি কম নাইবা টাইমটো স্পিডৰ ইনভার্সলি প্ৰপৰশনাল হয় বুলি আমি কম এই কনসেপ্টৰ ওপৰত বেস কৰি পেলাই আমি এই কোৱেশ্চনটো কৰিব পাৰো কেনেকৈ কৰিবা এতিয়া আমি কোৱেশ্চনটো কৰিবৰ কাৰণে ট্ৰাই কৰি আছো চাবা কোৱেশ্চনটোত কৈছে যে কোৱেশ্চনটোত আমাক কি কৈছে যে time taken by boat to cover 90 km downstream 2.5 hour more than that of same distance cover in downstream ঠিক আছে upstreamত যাওঁতে বেছি সময় লাগে 2.5 hour ratio of speed of boat in still water and stream boat আৰু waterৰ যেটো আমাৰ ৰেশিও দিয়া আছে সেই ৰেশিওটো আমাৰ কিমান দিয়া আছে 5:1 আমাৰ দিয়া আছে তো ইয়াৰ পৰা আপস্ট্রিম স্পিড আৰু ডাউনস্ট্রিম স্পিডৰ আমি কি উলিয়াইলাম ইয়াতে স্পিডটো উলিয়াইলাম ৰাইট তো ইয়াতে যদি তুমি আপস্ট্রিম স্পিড আৰু তুমি ডাউনস্ট্রিম স্পিড DWN বুলি লিখিছো ডাউনস্ট্রিম স্পিডৰ ৰেশিওটো তুমি কিমান পাবা আপ মানে 4 - 5 - 1 4 ইউনিট পাম আৰু 4 + 1 6 ইউনিট পাম
এইটো আমাৰ কি হয় এইটো আমাৰ স্পীডৰ ৰেশিও তো তাৰ মানে 2 2 গুণ 4 2 3 গুণ 6 আলটিমেটলি মই স্পীডৰ ৰেশিওটো মই কিমান পাইছো 2:3 মই পাইছো যেহেতু সেম ডিসটেন্স কভাৰ কৰিছে ডিসটেন্স যেহেতু সেম মই টাইমৰ যেটো ৰেশিও পাম সেই টাইমৰ ৰেশিওটো মোৰ কি হ'ব ইনভাৰ্সলি প্ৰপৰ্শনেল টু আমাৰ স্পীড হ'ব অৰ্থাৎ 3:2 মই 2 পাম ৰাইট মই ইমানখিনি পাম এতিয়া মোক কি বুলি কৈছে আপস্ট্ৰিমত যাওঁতে তোমাৰ 2.5 আৱাৰ তাক বেছি লাগে আপস্ট্রিম যাওঁতে তার টাইম কিমান লাগে 3 ইউনিট ডাউনস্ট্রিম যাওঁতে তাক টাইম কিমান লাগে 2 ইউনিট তো ডিফারেন্স কিমান 1 ইউনিটৰ ডিফারেন্স কিমান হ'ব কিমান ঘন্টা 2.5 আৱাৰৰ সমান হ'ব ৰাইট কিমান ঘন্টা লাগে 2.5 আৱাৰ লাগে ৰাইট এটা উলিয়াব কি দিছে উলিয়াব দিছে বোটখনৰ স্পিড আমাক লাগে ঠিক আছে তো এতিয়া চাবা মই যদি এইটো কথা কওঁ যে আপস্ট্রিম স্পিড যাওঁতে তাক টাইম কিমান লাগিছে 3 ইউনিট লাগিছে 1 ইউনিটৰ ভ্যালুটো যদি 2.5 3 ইউনিটৰ ভ্যালুটো কিমান 25 3 গুণ 75 7.5 ঘন্টা হ'ব তো এই যে 7.5 ঘন্টা এটো কিহৰ এটো আপস্ট্রিম যাওঁতে তাক লগা টাইমটো আমাৰ কিমান হয় 7.5 কিমান গৈছে 90 কিলোমিটাৰ গৈছে তো স্পিড আপস্ট্রিম স্পিড তোমাৰ কিমান হ'ব আপস্ট্রিমৰ তোমাৰ স্পিডটো কিমান হ'ব এতিয়া হলে এই 90 যেতিয়া মই 7.5 এৰে হৰণ কৰি দিম তেতিয়ালে মই স্পিডটো পাম এতিয়া চাবা 7.5 এৰে 90 হৰণ কৰা মানে কি মই ডেসিমেলটো আঁতৰাই দিম ডেসিমেলটো আঁতৰাই যদি দিও ইয়াৰ পৰা তেতিয়ালে 7.5 75 লিখিম আৰু ইয়াতে 10 এটা পূৰণ কৰি দিম তো কিমান বাৰ যাব 25 3 গুণ 75 25 4 গুণ 100 3 ৰে 3 3 গুণ 4 3 গুণ 12 সো তাৰ মানে 12 কিলোমিটাৰ per hour এইটো তোমাৰ কি স্পিড আপস্ট্রিম স্পিড হয় আপস্ট্রিম স্পিডটো কিমান 12 কিলোমিটাৰ per hour তো আপস্ট্রিম স্পিড মই কিমান পাও 5 ৰ পৰা 1 গলে 4 ইউনিট পাও তো 4 ইউনিটৰ ভ্যালুটো তাৰ মানে মোৰ কিমান হ'ব 12 কিলোমিটাৰ per hour হ'ব আমাৰ উলিয়াব কি দিছে 5 ইউনিটৰ ভ্যালু উলিয়াব দিছে বোটৰ স্পিড লাগে 1 ইউনিটৰ ভ্যালুটো তোমাৰ কিমান 3 কিলোমিটাৰ per hour আৰু 5 ইউনিটৰ ভ্যালুটো তোমাৰ কিমান হ'ব তেন্তে 5 3 গুণ 15 কিলোমিটাৰ per hour হৈ যাব এইটো তোমাৰ উত্তৰ তো আনসার হ'ব অপশন নাম্বার সি রাইট আনসার বুজি পাইছা নে নাই পা এই এপ্রোচটোত এবাৰ মোক কৈ দিয়া ইমান খিনিলৈকে ক্লিয়াৰলি বুজি পাইছা ডক্টৰ এস 723 হিনা দুলাল মিশ্রা প্ৰত্যেকে বুজি পাইছা তো ছায়া শিখামণি মেধি ক্লিয়াৰলি বুজি পাইছা ইমান খিনিলৈকে এবাৰ মোক জনাই দিয়া ঠিক আছে ইম্পৰ্টেন্ট এপ্ৰোচ হয় এইবিলাক তো এইখিনি হৈছে তোমাৰ ৰেশিও মেথড যদি তোমাৰ কনসেপ্ট আছে তেতিয়া তুমি ফটাফট এইবিলাক বস্তু মাইন্ডতে তোমাৰ সলভ কৰিব পাৰিবা হা এইটো নহয় যে তুমি এইটো নকৰিবা তুমি এইটোও কৰিব পাৰা মই এইটো কথা কোৱা নাই যে এইটো কৰিব মানা কৰিছো তুমি এইটোও কৰিব পাৰা কিন্তু এইবিলাক মেথডত অকমান বেছি গুৰুত্ব দিলে স্পিডটো বাঢ়ে ফাইন ইয়েস স্যার বঢ়িয়া চলো চলো ঠিক আছে সো এইখিনিতে মই এটা ইনফৰমেশন তোমালোকক দি আছো এই যেটো আমাৰ SBI Clerk আৰু IBPS Clerkৰ তোমালোকৰ এক্সাম ওলাইছে তাৰ কাৰণে এইটো এটা ব্যাচ আমি মুকলি কৰিছো IBPS আৰু SBI Clerk সিলেকশন ব্যাচ আৰু এইটো ডেডিকেটেড IBPS আৰু SBI Clerkৰ কাৰণে হয় আৰু যদি তোমালোকে এই ব্যাচটো লৈ পেলাই প্ৰিপাৰেচন কৰিব বিচাৰিছা তেন্তে তোমালোকে প্ৰিপাৰেচন কৰিব পাৰা Y976 এই কোডটো ইউজ কৰিবা এই কোডটো ইউজ কৰিলে ম্যাক্সিমাম ডিসকাউন্ট পাবা আৰু সোৱা মেইন কথাটো হৈছে যে আড্ডা 247 নৰ্থ ইষ্টত এতিয়া চলি আছে ইন্ডিপেন্ডেন্স ডেৰ কাৰণে সেল আৰু গোটেইবিলাক ব্যাচত প্ৰাইসটো ড্ৰপ হৈ গৈছে আৰু 2x ভ্যালিডিটি তোমালোকে পাই আছা প্ৰাইস ড্ৰপৰ হৈতে 2x ভ্যালিডিটি মানে কি হয় যে যদি তুমি এই ব্যাচটো এইবাৰ ক্ৰয় কৰিছা তোমাৰ 2 বছৰলৈকে আৰু বেলেগ ক্লাৰ্কৰ বেলেগ আৰু ব্যাচ কোন কিৰাৰ কোনো দৰকাৰ নাই এই ব্যাচটো 2 বছৰলৈকে তোমালোকে এক্সেস কৰি থাকিব পাৰিবা 2 বছৰলৈকে এই ভিডিওজ বিলাক চাই থাকিব পাৰিবা প্ৰেক্টিস কৰি থাকিব পাৰা ইয়াৰ পৰাই আৰু এই ব্যাচটোৰ তোমালোকৰ এটা কথা আৰু জনাই দিছো যে এই ব্যাচটোত তোমালোকে কি পাবা যিমানখিনি ম্যাথছৰ মই যদি ম্যাথছৰ কথা কওঁ ম্যাথছৰ যিমানখিনি টপিক আছে গোটেই টপিকখিনি অলৰেডি মই দি দিছো অলৰেডি গিভেন ঠিক আছে 2 নম্বৰ আমি কৰিম প্ৰ্যাকটিস এক্সাৰসাইজ ইয়াতে যিমানখিনি পাৰো হিমানখিনি প্ৰ্যাকটিস এক্সাৰসাইজ কৰিম আৰু সব এমসিকিউ বেসড আমি কৰিম কোৱেশ্চনস টোটাল 5টা আমি প্ৰ্যাকটিস এক্সাৰসাইজ কৰিম তাৰ পাছত ইয়াতে পাবা তোমালোকে মক টেষ্ট ঠিক আছে মক টেষ্ট ইয়াতে আমি প্ৰ্যাকটিস কৰিম ইয়াতে আমি মক টেষ্ট বিলাক ডিসকাস কৰিম ঠিক আছে এইখিনি হৈছে ম্যাথছৰ গোটেই চ্যাপ্টাৰ বিলাক অলৰেডি তোমাক দিয়া গৈছে 2 নম্বৰৰ কথাটো যদি হয় যদি কওঁ যে ৰিজনিংৰ কথাটো যদি সোৱা ৰিজনিংটো আমাৰ কি হৈছে এটাৰ পিছত এটা টপিক ওয়াইজ
ক্লাছ আমাৰ হৈয়ে আছে ৰাইট আজিও আছে 12:30 বজাৰ লগে লগে 2 নম্বৰটো হৈছে সো ইয়াতে ৰিজনিংৰো তোমালোকে প্ৰেক্টিস সেট পাই যাবা ইয়াতো প্ৰেক্টিস সেট তোমালোকে ইয়াতেই পাবা আৰু 3 নম্বৰ মকৰ কথাটো আৰু মই এক্সট্ৰাকে নকওঁ তো মক টেষ্টটো তোমালোকে ইয়াতে পাই যাবা ৰাইট আমি ডিসকাস কৰিম ক্লাছতে ডিসকাস কৰিম মক টেষ্টটো তো ম্যাথছ আৰু ৰিজনিংৰ এইটো হৈছে প্ল্যান ইংলিছৰো ঠিক তেনেকুৱা ইংলিছৰো শুভম ছাৰে তোমালোকক কৰাই আছে ইংলিছ তো তোমালোকে তেনেকৈ ঠিক তেনেকৈ আৰসি হোক বা গ্ৰামাৰ্ছ হোক যিমানখিনি তোমালোকৰ ইম্পৰ্টেণ্ট হয় গোটেইখিনি বস্তু পাই যাবা আৰু সেই কাৰণে মই কৈছো যে এইটো ডেডিকেটেড ব্যাচ হয় আৰু যদি এই ব্যাচ লৈ পেলাই তোমালোকে প্ৰিপাৰেচন কৰিব পাৰা তেন্তে ইউ ক্যান টেক দিস ব্যাচ মই এটা বস্তু দেখাই আছো গুগল খুলিবা গুগল খুলি পেলাই ইয়াতে তুমি গুগলত যোৱা জাস্ট তুমি টাইপ কৰা আড্ডা 247 তুমি টাইপ কৰা এন্টার মারি দিয়া এন্টার মারি দিয়ার লগে লগে এই যেটো লিংক আছে প্রথম লিংকটো খুল খাব প্রথম লিংকত ক্লিক করিবা অল কোর্স বুলিছে যে অল কোর্সত যাবা স্টেট এক্সাম আছে স্টেট এক্সামত যাবা তার পাছত এইফালে আহি একদম তলত নর্থ ইস্ট স্টেট দেখিবা নর্থ ইস্ট স্টেটত যাবা রাইট ইয়াতে চাবা এই যিখন পেজ এই পেজখনত ব্যাংক এক্সাম আসাম তুমি সার্চ করা এইটো ব্যাংক এক্সাম আসাম ক্লিক কৰি দিয়া ক্লিক কৰাৰ লগে লগে এই ব্যাচটো খুল খাব এই ব্যাচৰ কথা কৈছো IBPS and SBI Clerk selection batch 7 আগষ্টৰ পৰা ষ্টাৰ্ট হৈ গৈছে 947 হয় মাত্ৰ ইয়াৰ প্ৰাইস ৰাইট ইন্ডিপেন্ডেন্স ডেৰ কাৰণে তো মোৰ অফাৰছত গৈ পেলাই তুমি কি বুলি কয় বাই নাও কৰি পেলাই জাস্ট তুমি ক্ৰয় কৰিলে হ'ল ঠিক আছে আৰু এই যেটো ফোন নাম্বাৰ দিয়া আছে এই ফোন নাম্বাৰত ফোন কৰি পেলাই সবিশেষ তথ্য তোমালোকে লাভ কৰিব পাৰা ফোন নাম্বাৰটো সেভ কৰি ৰাখিবা ফাইন এইটো হৈছে মোৰ টেলিগ্ৰাম প্ৰত্যেকটা টেলিগ্ৰাম ডাউনলোড কৰা টেলিগ্ৰাম জয়েন কৰা এই টেলিগ্ৰামটো কোৱান্ট এপ্টিটিউড চ্যানেল স্যার যিমানখিনি মোৰ ম্যাথছৰ ক্লাছ হ'ব বা ৰিজনিংৰ ক্লাছ হ'ব বা ডাটা ইন্টাৰপ্ৰিটেশনৰ ক্লাছ হ'ব সেই গোটেই ক্লাছবিলাক মই ইয়াতে দি দিম তোমালোকে ইয়াৰ পৰা এক্সেছ কৰিব পাৰিবা উইথ PDF ঠিক আছে প্ৰত্যেকটা জয়েন কৰি লবা এই টেলিগ্ৰামটো তো আজিৰ কাৰণে মই ইমানেই ৰাখিছো নেক্সট সেশনত আকৌ লগ পাম নেক্সট সেশন হ'ব কেতিয়া কাইলে তো ইন্ডিপেন্ডেন্স ডেৰ কাৰণে সামথিং কিবা তো স্পেশাল হ'ব লাগে ঠিক ৰাতিপুৱা 10 বজাৰ লগে লগে কাইলে 10 বজাত ম্যাথছ ক্লাসেই কৰিম আমি ম্যাথছ ক্লাসেই চাম কিবা এটা স্পেশাল কৰিম কিবা এটা বেলেগ টপিক এটা কৰিম ম্যাথছৰ IBPS আৰু SBI ৰ কাৰণে ক্লাস কৰিম দেই কাইলে ৰাতিপুৱা জয়েন কৰি লবা প্ৰত্যেকই শেয়াৰ কৰিবা ভাল লাগিলে লাইক কৰিবা সেশন বিলাক আৰু যদি কাৰোবাৰ কিবা সুধিব লগিয়া কথা আছে কমেন্ট কৰি পেলাই সুধিব পাৰা আৰু নতুনকে যি চাই আছে প্ৰত্যেকই সাবস্ক্ৰাইব কৰি দিবা ৰিজনিংৰ লাইভ ক্লাস কৰাব নেকি স্যাৰ বড়োলেণ্ড ইউনিভাৰ্সিটি BEdৰ কাৰণে লাইভ ক্লাস এটা লাগে শিখামণি মেধি ৰিজনিংৰ লাইভ ক্লাস হৈ আছে অনলি ম্যাথছৰে নহয় ৰিজনিংৰো তোমালোকৰ লাইভ ক্লাস হৈছে মই দেখাই আছো ইউটিউব খুলিবা দেই ইউটিউব খুলি পেলাই চোৱা যোৱাকালি এইটো বাৰু আজি চলি থকা ক্লাস ৰাইট এইটো আজি চলি থকা ক্লাস হয় আৰে ৰবা তো ইয়াতে তুমি লাইভত যদি যোৱা লাইভত তুমি দেখিবা যোৱাকালি এটা ৰিজনিংৰ ক্লাসো হৈছে এইটো আজি চলি থকা ক্লাস যোৱাকালি এটা ৰিজনিংৰ ক্লাস এইটো চোৱা IBPS and SBI Clerk 2026 ৰিজনিং ক্লাস পাজলছ এণ্ড সিটিং এৰেঞ্জমেন্ট পাৰ্ট নাম্বাৰ 2 নম্বৰ পাৰ্টটো আমি যোৱাকালি কৰি লৈছো ফাইন আৰু ৰিজনিংৰ ক্লাস কৰিম বাৰু ঠিক আছে তো আজিৰ কাৰণে মই ইমানতে সামৰি মাৰো নেক্সট কাইলে লগ পাম ক্লাসত ঠিক আছে চলো থ্যাংক ইউ সো মাচ ভালকে পঢ়াওনা কৰা যদি কাৰোবাৰ কিবা সুধিব লগিয়া থাকে কমেন্ট কৰিবা দেই নাইবা তোমালোকে টেলিগ্ৰামতো সুধিব পাৰা ফাইন চলো থ্যাংক ইউ সো মাচ হ্যাভ এ গ্ৰেট ডে টেক কেয়ার বাই বাই